হ'ব জাহ্নৱী বাইদেউ ৰক্তিম কোৱা এই মই এইটো ইউটিউব লিংকটো মই শ্বেয়াৰ কৰিছোঁ তোমাৰ গ্ৰুপত তোমাৰ হোৱাটছএপ গ্ৰুপত হা এইটো চাই ল'বাচোন শ্বেয়াৰ কৰি দিবা হোৱাটছএপত ইউটিউব লিংকটো হা হোৱাটছএপত দিছোঁ হা কিহত পাৰ্চনেল হোৱাটছএপত হা ইউ জাষ্ট শ্বেয়াৰ দেট লিংক আমাৰ প্ৰিন্সিপাল ছাৰে জইন কৰিছে ৰক্তিম বলো আমাক দেখিছো ৰক্তিমকো দেখিছো হয় ছাৰ গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং এভৰিৱান দিনেশ্বৰ গুড মৰ্ণিং মঞ্জু বাইদেউ আহিলে নে মঞ্জু বাইদেউ গুড মৰ্ণিং ছাৰ গুড মৰ্ণিং মঞ্জু বাইদেউ আহিলে বাইদেউ দেখিছো গুড মৰ্ণিং বাইদেউ গুড মৰ্ণিং মই জাহ্নৱী বাইদেউ এইমাত্ৰ পাতিছিলো বাইদেউ জইন কৰিম আৰু বুলি কৈছে বাইদেউ এইমাত্ৰ অলপ আগত বাইদেউৰ লগত পাতিছো মই জাহ্নৱী বাইদেউ বাইদেউ আমি কলো আহিব বাইদেউ হয় বাইদেউ জইন কৰিম মই বাইদেউ কৈছো হ'ব আপুনি কিমান হৈছে 42 হৈছে ন 43 ছাৰ বৰ্তমান 43 বাইদেউ সোমালে বাইদেউক দেখিছো তেওঁ আমাৰ হাতত 5 মিনিটমান সময় আছে হ'ব আমি আৰু কোনোবা জইন কৰি নি চাই লোৱা হয় ছাৰ বাইদেউ গুড মৰ্ণিং খবৰবিলাক সজাবলৈ কেনেকৈ কৰিম দৰ্শনে কালি কৰি দিলে কৈছোঁ কালি কিবা কৰি দিলে দেখা নাই ইয়াতে এইটো অহা নাই দেখোন মোৰ হেৰিটো চা আছে ন
Hello. Hello. হয় বাইদেউ বাইদেউ ঠিকে আছে বাইদেউ বাইদেউ আপোনাক আমি দেখিছো মানে নহা হৈ গৈছিলে আকৌ না আহিছে বাইদেউ এটা ঠিকে আছে বাইদেউ এটা ঠিকে আছে ন আছে বাইদেউ হয় হয় ঠিক আছে হ'ব ঠিক আছে আমি ষ্টাৰ্ট কৰিব পাৰো অকমান পিছত ঠিক আছে হয় হয় হেল্ল' হেল্ল' হয় বাইদেউ হেল্ল' হয় এতিয়া শুনিছো মাতো অহা নাছিলে মাজতে আছে আছে ঠিক আছে বাইদেউ এতিয়া ঠিকে আছে ন আছে আছে ৰক্তিম ছাৰ হয় আমি আমি আৰম্ভ কৰিব পাৰো হয় হয় ছাৰক প্ৰিন্সিপাল ছাৰক এবাৰ স্যাৰ প্ৰিন্সিপাল মই আছো স্যাৰ হয় স্যাৰ মই আছো আমি আৰম্ভ কৰিব বিচাৰিছো আৰু পাৰ্টিসিপেন্টস নিশ্চয় আহি আছে বাকি আমি এক সেকেন্ড অলপ 10 মিনিট পিছত ফোন কৰি কৰিছো লওঁ এক মিনিট ঠিক আছে সকলোলৈকে আদৰ আৰু সম্ভাষণ জনাই আজিৰ এই ৰাষ্ট্ৰীয় পৰ্যায়ৰ ৱেবিনাৰলৈ সকলোকে সম্ভাষণ জনাইছো আদৰণি জনাইছো this is a very important academic exercise the main theme of this webinar is about Ahom state and social development understanding history and society and this important webinar will be hosted in fact the paper will be presented by eminent Professor Jahnovi Gogoi Naik, Madam, Department of History, Dibrugarh University. At the very beginning, I would like to request the head of the department, Gorgaon College History Department, Dr. Anjumonuni Gogoi Dhar Baido, to deliver the welcome address. Baido. ধন্যবাদ ৰক্তিম গুড মৰ্নিং সকলোকে নমস্কাৰ জনাইছো সন্মানীয় গড়গাঁও মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সব্যসাচী মহন্ত ডাঙৰীয়া আজি আলোচনা চক্ৰৰ সমল ব্যক্তি আমাৰ আমন্ত্ৰিত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধ্যাপিকা ডক্টৰ জাহ্নৱী গগৈ নাথ বাইদেউ মহাবিদ্যালয়ৰ উপাধ্যক্ষা ৰীণা সন্দিকৈ ডাঙৰীয়ানী গড়গাঁও মহাবিদ্যালয়ৰ বিভিন্ন বিভাগৰ অধ্যাপক অধ্যাপিকা তথা ইতিহাস বিভাগৰ ছাত্ৰ ছাত্ৰী
আৰু বিভিন্ন অংশৰ পৰা আমাৰ ইয়াত অংশগ্ৰহণ কৰা সন্মানিত ব্যক্তিসকল, গড়গাঁও মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ তৰফৰ পৰা আজি আমাৰ আলোচনা চক্ৰলৈ আপোনালোকক আদৰণি জনাইছো। আশা কৰোঁ আজি আলোচনা চক্ৰ আপোনালোকৰ উপকৃত হ'ব। আৰু গড়গাঁও মহাবিদ্যালয়ৰ ইতিহাস বিভাগে মধ্যযুগৰ অসমৰ এটি গুৰুত্বপূৰ্ণ বিষয়ত আলোচনা চক্ৰ অনুষ্ঠিত কৰিবৰ বাবে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সন্মানিত অধ্যাপক ডক্টৰ জাহ্নবী বাইদেউৰ লগত আমি যোগাযোগ কৰিছিলোঁ আৰু বাইদেৱে আমাক আজি সন্মতি প্ৰদান কৰি এই আলোচনা চক্ৰখন অনুষ্ঠিত কৰাৰ কাৰণে আমাক সুবিধা দিয়াৰ বাবে তেখেতক আমি কৃতজ্ঞতা জনাইছোঁ। লগতে আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সব্যসাচী মহন্ত ছাৰকো আমাৰ কৃতজ্ঞতা প্ৰকাশ কৰিলোঁ। সকলো সময়তে আমাক গঠনমূলক দিহা পৰামৰ্শ আৰু উৎসাহ দি এনেধৰণৰ কাৰ্যবিলাক আগবঢ়াই নিয়াত সহায় কৰাৰ বাবে গড়গাঁও মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ তৰফৰ পৰা সকলোকে আজি এই ৱেবিনাৰলৈ আদৰণি জনাই আপোনালোকক বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। নমস্কাৰ। ধন্যবাদ বাইদেউ। Now I would like to request our dynamic principal, author and eminent poet, Dr. Sabyasachy Mohanto sir, Honorable Principal of our college, to deliver the inaugural address. Sir. Thank you so much, Dr. Roktim Pator. সুপ্ৰভাত। গড়গাঁও মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ উদ্যোগত আজি আয়োজন কৰা ৰাষ্ট্ৰীয় ৱেবিনাৰ আহোম ষ্টেট এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট আণ্ডাৰষ্টেণ্ডিং হিষ্ট্ৰী এণ্ড ছ'চাইটি ইন প্ৰি কলনিয়েল আছামৰ অৰ্গেনাইজাৰ আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ সমূহ অধ্যাপক অধ্যাপিকাবৃন্দ, বিভাগটোৰ সন্মানীয় মুৰব্বী তথা আজিৰ আলোচনা চক্ৰখনৰ কনভেনৰ ডক্টৰ মঞ্জুমণি গগৈ বাইদেউ, কোঅৰ্ডিনেটৰ ডক্টৰ ৰক্তিম পাটৰ, কোঅৰ্ডিনেটৰ ডক্টৰ বলোৰাম দাসকে প্ৰমুখ্য কৰি টেকনিকেল কোঅৰ্ডিনেটৰ ডক্টৰ ডিম্বেশ্বৰ দাস, আজিৰ অনুষ্ঠানত অংশগ্ৰহণ কৰা আমাৰ মহাবিদ্যালয় তথা অন্যান্য মহাবিদ্যালয়ৰ সন্মানীয় অধ্যাপক অধ্যাপিকাসকল, আমাৰ আটাইতকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু আজিৰ অনুষ্ঠানৰ মূল আকৰ্ষণ আমাৰ সকলোৰে শ্ৰদ্ধাৰ আদৰৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বুৰঞ্জী বিভাগৰ জ্যেষ্ঠ প্ৰাধ্যাপিকা প্ৰাক্তন মুৰব্বী অধ্যাপিকা ডক্টৰ জাহ্নবী গগৈ নাথ বাইদেউ, আমাৰ সকলোৰে শ্ৰদ্ধাৰ। আমি জানো যে বাইদেউ she is the senior most professor in the Department of History, not only in Department of History, in entire Dibrugarh University. Now I think she is the senior most professor and she has expertise in this area, particularly the medieval part and Ahom state and the social development, social formation. I personally know her. মোৰ ব্যক্তিগতভাৱে আমাৰ ঘৰুৱা সম্পৰ্ক বাইদেউৰ এই ক্ষেত্ৰখনত যি দখল, বাইদেউৰ যি বিশেষ অধ্যয়ন পুষ্ট বাইদেউৰ জ্ঞান, এই জ্ঞান সম্পৰ্কে আমাৰ এটা সম্যক ধাৰণা আছে। আমি আশা কৰিম আজিৰ যি আলোচনা বাইদেউৰ লগত মই কথা পাতিছিলোঁ, বাইদেৱে ইংৰাজী আৰু অসমীয়া মাধ্যমৰ বাইদেৱে তেখেতৰ বক্তব্য প্ৰদান কৰিব। মই আশা কৰিম আমাৰ অধ্যাপক অধ্যাপিকাসকলৰ লগতে ছাত্ৰ ছাত্ৰীসকলে বাইদেউৰ লগত এই বিষয়ত যদি ইণ্টাৰেকশ্যন কৰে, আলোচনা কৰে, ছাত্ৰ ছাত্ৰীসকল অধিক উপকৃত হ'ব। মই ছাত্ৰ ছাত্ৰীসকলক উদ্দেশ্যি ক'ব খুজিছোঁ যে তোমালোকে আজি আমি অনলাইন প্লেটফৰ্মত আয়োজন কৰিছোঁ যদিও এয়া তোমালোকে সুযোগ যে বাইদেউক তোমালোকে খুব ওচৰতে পাইছা, গতিকে তোমালোকৰ মনত যি কথাই উদয় হয়, প্ৰশ্নৰ উদয় হয়, কিবা খুদুৱনি আছে, বাইদেউৰ পৰা তোমালোকে জানিব পাৰিবা। মই যদিও সমাজ বিজ্ঞানৰ ছাত্ৰ, মই ৰাজনীতি বিজ্ঞানৰ এজন ছাত্ৰ, তথাপি বুৰঞ্জী বিষয়ত মোৰ পিতৃ বুৰঞ্জী বিষয়ৰ কাৰণে মোৰ ব্যক্তিগতভাৱে বুৰঞ্জীত অনুৰাগ আছে, ৰাপ আছে আৰু বিশেষকৈ মই পলিটিকেল চায়েন্সৰ এজন ষ্টুডেণ্ট হিচাপে ষ্টেট ফৰ্মেশ্যন বিষয়টোৰ লগতো মোৰ এটা ওতঃপ্ৰোতভাৱে সম্পৰ্ক আছে। গতিকে আমি আহোম ষ্টেট ফৰ্মেশ্যন আৰু ছ'চিয়েল ডেভেলপমেণ্ট ডিউৰিং আহোম এৰা আৰু বিশেষকৈ আমাৰ যিখন আগৰ বৃহত্তৰ কামৰূপ ৰাজ্য আছিল, সেই কামৰূপ ৰাজ্য ভংগ হোৱাৰ পিছত আমাৰ যিবিলাক ষ্টেট ফৰ্মেশ্যন হ'ল আৰু ষ্টেট ফৰ্মেশ্যনৰ লগে লগে যিখিনি ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হ'ল, এইখিনিৰ ক্ষেত্ৰত আমাৰ
ইতিহাসবিদ অমলেন্দু গুহৰ লগতে আমাৰ বাইদেউ ডক্টৰ জাহ্নবী গগৈ নাথ আৰু আমাৰ পৰম শ্ৰদ্ধাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাক্তন প্ৰাধ্যাপক তথা বৰ্তমান মাজুলীৰ অসম সাংস্কৃতিক বিশ্ববিদ্যালয়ৰ উপাচাৰ্য আমাৰ সকলোৰে শ্ৰদ্ধাৰ বিশিষ্ট ইতিহাসবিদ পণ্ডিত ডক্টৰ ডম্বৰু নাথ ডাঙৰীয়াই এই সন্দৰ্ভত বিস্তৃত অধ্যয়ন কৰিছে। মই আশা কৰোঁ আজিৰ বাইদেউৰ বক্তব্য আৰু এই ৱেবিনাৰখনত যি আলোচনা হ'ব এই আলোচনাই আমাক বিদ্যায়তনিক দিশত নিশ্চয়কৈ উপকৃত হ'ব পাৰিব। মই গড়গাঁও মহাবিদ্যালয় পৰিয়ালৰ হৈ বাইদেউৰ প্ৰতি আন্তৰিক শ্ৰদ্ধা জনাইছো আমাক এইকণ সময় দিয়াৰ কাৰণে। বাইদেউক আদৰণি জনাইছো। লগতে মই উদ্যোক্তাসকলৰ শলাগ লৈছো বুৰঞ্জী বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ মঞ্জুমণি বাইদেউকে প্ৰমুখ্য কৰি ডক্টৰ ৰক্তিম পাটৰ ডক্টৰ বলোৰাম দাস অন্যান্য অধ্যাপক অধ্যাপিকা বৃন্দ এইখনত টেকনিকেল সহযোগিতা আগবঢ়োৱা ডিম্বেশ্বৰ দাস আৰু আমাৰ সকলো অংশগ্ৰহণকাৰী ছাত্ৰ ছাত্ৰী তথা অধ্যাপক অধ্যাপিকা বৃন্দক আদৰণি জনাইছো আৰু তেখেতসকলৰ প্ৰতি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰি আজিৰ অনুষ্ঠানটোৰ সৰ্বতো প্ৰকাৰ সফলতা কামনা কৰি এই অনুষ্ঠানটো আনুষ্ঠানিকভাৱে উদ্বোধন কৰা হ'ল বুলি ঘোষণা কৰিছো। ধন্যবাদ। ধন্যবাদ স্যার। আমার মহাবিদ্যালয়ের ডাইনামিক আমার প্রিন্সিপাল স্যারে আমাক সদায় বিদ্যায়তনিক দিশত বিভিন্ন কাম কাজ কৰিবলৈ উদগনি জগাই আহিছে আৰু তেওঁ এনকাৰেজমেন্ট আমি সদায় পাই আহিছো আৰু এই অনুষ্ঠানটো আয়োজন কৰাটো তেওঁ সহযোগিতা আগবঢ়াই আমাক যিখিনি সহায় কৰিছে তেওঁলোকে বহুত বহুত ধন্যবাদ। এইখিনিতে এটা ঘোষণা কৰিছো যে আমি ইউটিউবতো লাইভ আছো, লিংক আমি শ্বেয়াৰ কৰি দিছো। আমাৰ মহাবিদ্যালয়ৰ যিটো পাৰ্মানেন্ট ইউটিউব চেনেল আছে তাত আমি লাইভ হৈ আছো। ইচ্ছা কৰিলে সেই চেনেলতো গৈ এই অনুষ্ঠানটো উপভোগ কৰিব পাৰিব বা পাৰ্টিচিপেট কৰিব পাৰিব। এতিয়া আমাৰ মাজত উপস্থিত থকা আজিৰ এই ৱেবিনাৰৰ মুখ্য আকৰ্ষণ আৰু ৰিচাৰ্চ পাৰ্চন প্ৰফেসৰ জাহ্নবী গগৈ নাথ বাইদেউক পৰিচয় কৰাই দিবলৈ ডক্টৰ বলোৰাম দাস দেৱক মই অনুৰোধ জনাইছো। দাস ডাঙৰীয়া। ধন্যবাদ। হয়, শুনিছে মোক? হয়। Am I audible? You are loud and clear. Okay. ঐতিহ্যমণ্ডিত গড়গাঁও মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ উদ্যোগত আজি অনুষ্ঠিত হোৱা ৱেব সন্মিলনত উপস্থিত থকা মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ মহোদয়, আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আমাৰ লগত সংযোগ হৈ থকা ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ইতিহাস বিভাগৰ সন্মানীয় অধ্যাপিকা জাহ্নবী গগৈ নাথ ডাঙৰীয়ানী, মহাবিদ্যালয়ৰ উপাধ্যক্ষা মহোদয়াকে প্ৰমুখ্য কৰি আমাৰ লগত সংযোগ হৈ থকা বিভিন্ন বিভাগৰ সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকল, তদুপৰি অসমৰ বিভিন্ন প্ৰান্তৰ শিক্ষানুষ্ঠানবিলাকৰ পৰা আমাৰ লগত সংযোগ হৈ থকা শিক্ষক শিক্ষয়িত্ৰী তথা মৰমৰ ছাত্ৰ ছাত্ৰীসকল, জয় জয়তে আপোনালোক আটাইলৈ আমাৰ বিভাগৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰি আজি আমাৰ আলোচনাৰ মুখ্য আলোচক আমি গগৈ বাইদেউৰ বিষয়ে এটি চমু পৰিচয় দাঙি ধৰিবলৈ আগবাঢ়িছোঁ। মই আৰম্ভণিতে অকপতে এটা কথা স্বীকাৰ কৰিম যে এনে এগৰাকী পাণ্ডিত্যপূৰ্ণ বহুমুখী প্ৰতিভা সম্পন্ন বাইদেউৰ বিষয়ে আচলতে সংক্ষিপ্তভাৱে তেখেতৰ পৰিচয় দাঙি ধৰাটো খুবেই কঠিন বিষয় হ'ব। হ'লেও সময়ৰ প্ৰতি লক্ষ্য ৰাখি মই তেখেতৰ সংক্ষিপ্ত পৰিচয় আপোনালোকৰ আগত দাঙি ধৰিবলৈ আগবাঢ়িছোঁ। আজিৰ পৰা প্ৰায় 60 বছৰৰ পূৰ্বেই অৰ্থাৎ 1960 চনত শিৱসাগৰ স্থিত জাজিত জন্মগ্ৰহণ কৰি তেখেতে তাৰ পৰাই স্কুলীয়া শিক্ষা আৰম্ভ কৰি বিশেষকৈ শিৱসাগৰ জিলাৰ ঐতিহ্যমণ্ডিত মহাবিদ্যালয় শিৱসাগৰ মহাবিদ্যালয়ৰ পৰা তেখেতে পুনৰ পদকসহ স্নাতক ডিগ্ৰী লাভ কৰি তেখেতে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰাই তেখেতে সুখ্যাতিৰে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি জীৱনৰ 25টা বসন্ত নৌগড়কতেই ডিব্ৰুগড়ৰ সমীপৰ চাবুৱাস্থিত DDR মহাবিদ্যালয়ত ইতিহাস বিভাগৰ সেই সময়ৰ প্ৰবক্তা হিচাপে যোগদান কৰি কৰ্মজীৱনৰ পাতনি মেলিছিল। নতুনকৈ যোগদান কৰা মহাবিদ্যালয়খনত তেখেতে মিলিবলৈ চেষ্টা কৰাৰ সময়তে যেন
আন এখন আগশাৰীৰ উজনি অসমৰ বিশ্ববিদ্যালয়ে অৰ্থাৎ ডিব্ৰুগড় বিশ্ববিদ্যালয়ে তেওঁক যেন হাত বাউল দি নাছিল। সেয়েহে নতুনকৈ যোগদান কৰা মহাবিদ্যালয়খনত তেখেতে 3টা বছৰ সম্পূৰ্ণ নৌ কৰোঁতেই 1987 চনত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ইতিহাস বিভাগত যোগদান কৰি বৰ্তমান পৰ্যন্ত সেইখন বিশ্ববিদ্যালয়ৰ পৰা জ্ঞানৰ পোহৰ বিলাই অলেখ ছাত্ৰ ছাত্ৰীক ভৱিষ্যত গঢ়াৰ প্ৰধান খনিকৰ হিচাপে আজি আমাৰ মাজত ভৰ্তি আছে। সেইগৰাকী হৈছে ডক্টৰ জাহ্নবী গগৈ নাথ ডাঙৰীয়া। তেখেতে পঢ়া শুনা কৰা সেইখন বিশ্ববিদ্যালয়ৰ পৰাই অধ্যাপনাৰ সমান্তৰালভাৱে পুনৰ তেওঁ গৱেষণাৰ ক্ষেত্ৰখনত জঁপিয়াই পৰি 1994 চনত তেখেতে ডক্টৰেট ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হয় আৰু ডক্টৰেট ডিগ্ৰীৰ লগত জড়িত হৈ গৱেষণাৰ ক্ষেত্ৰত নিজকে সঁপি দি সাধাৰণতে ইতিহাসৰ ছাত্ৰী বুলি সততে আনন্দ লাভ কৰা সেইগৰাকী মহিয়সী নাৰী পৰ্যবসিত হৈছিল ইতিহাসবিদৰ এক গুৰুত্বপূৰ্ণ শাৰীৰিক। আৰু সেই ইতিহাসবিদৰ দৌৰত তেখেতে বাছি লৈছিল কেইটামান অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত অধ্যয়নৰ ক্ষেত্ৰ হিচাপে। সেয়া ইতিমধ্যে আমাৰ অধ্যক্ষ মহোদয়ে তেখেতৰ বক্তব্যত আলোচনা কৰিছে। মধ্যযুগৰ অসম তথা ভাৰতবৰ্ষৰ ইতিহাস অধ্যয়ন, আৰ্থ সামাজিক তথা সাংস্কৃতিক ইতিহাসৰ অধ্যয়ন, তদুপৰি নাৰীৰ শিক্ষাৰ তথা নাৰীৰ স্থান সম্পৰ্কে তেখেতৰ যুক্তিপূৰ্ণ বিশ্লেষণ। এইদৰে গৱেষণাৰ ক্ষেত্ৰখনত তেখেতে নিয়োজিত হৈ তেখেতে বিশেষকৈ আন্তঃৰাষ্ট্ৰীয় তথা ৰাষ্ট্ৰীয় পৰ্যায়ৰ বিভিন্ন পৰ্যায়ৰ গৱেষণামূলক পত্ৰ পাঠ কৰাৰ লগে লগে ইয়াৰ সমান্তৰালভাৱে তেখেতে গৱেষণা পত্ৰ প্ৰকাশ কৰি ইতিহাসক সমৃদ্ধ কৰি যাবলৈ সক্ষম হৈছে। আৰু সেইগৰাকী বাইদেউৰ উপযুক্ত তত্ত্বাৱধানতেই ইতিমধ্যে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পৰা যথেষ্ট সংখ্যক ছাত্ৰ ছাত্ৰীয়ে গৱেষণাৰ সফলতাৰে ডিগ্ৰী লাভ কৰি আজি শিক্ষা জগতত পোহৰ বিলাবলৈ সক্ষম হৈছে। বিভাগটোৰ এগৰাকী মুৰব্বী অধ্যাপিকা হিচাপেও তেখেতে সামগ্ৰিক উন্নতিৰ ক্ষেত্ৰত যিদৰে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল, ঠিক সেইদৰে নিজৰ যোগ্যতা আৰু প্ৰতিভাৰ বলত তেখেতে বিশ্ববিদ্যালয়ৰ আভ্যন্তৰীণ প্ৰশাসনৰ ক্ষেত্ৰতো তেওঁ নিৰৱচ্ছিন্নভাৱে গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰিবলৈ সক্ষম হৈছিল। আৰু ইয়াৰ অংশ হিচাপে তেখেতে বিশ্ববিদ্যালয়ৰ কাৰ্যবাহী পৰিষদৰ সদস্য হিচাপে, বিশ্ববিদ্যালয়ৰ বিত্তীয় পৰিষদৰ সদস্য হিচাপে, তদুপৰি বিশ্ববিদ্যালয়ৰ গৱেষণা পৰিষদৰ এগৰাকী সন্মানী সদস্য হিচাপে তেখেতে যোগ্যতা সহকাৰে বৰঙণি আগবঢ়াবলৈ সক্ষম হৈছিল। আৰু সেইগৰাকী বাইদেৱে বিশ্ববিদ্যালয়ৰ পৰিধি পাৰ কৰি অল ইণ্ডিয়া কংগ্ৰেছ, নেহা তথা নৰ্থ ইষ্ট ইণ্ডিয়া হিষ্ট্ৰী এছ'চিয়েশ্যনৰ আজীৱন সদস্য হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ সমান্তৰালভাৱে বিশেষকৈ ইতিহাসৰ নতুন নতুন দিশ উদ্ঘাটন কৰাৰ ক্ষেত্ৰত নিজক অৱতীৰ্ণ কৰি আমাৰ ইতিহাস সমৃদ্ধ কৰাৰ ক্ষেত্ৰত তেওঁ ঐতিহ্যপূৰ্ণ ভূমিকা পালন কৰিবলৈ সক্ষম হৈছিল। আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ তেখেতে নিজৰ বৰঙণি যোগোৱাৰ সমান্তৰালভাৱে আমাৰ ভাৰতবৰ্ষৰ বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ শ্বিলংস্থিত নেহু তথা ইটানগৰৰ ৰাজীৱ গান্ধী বিশ্ববিদ্যালয়তো তেখেতে ইতিহাসৰ তথা প্ৰশাসনৰ লগত জড়িত হৈ তেখেতে অনবদ্য অৱদান যোগাবলৈ সক্ষম হৈছিল। যি কি নহওক, এইদৰে এনেগৰাকী বৃহৎ প্ৰতিভাসম্পন্ন পাণ্ডিত্যৰ গৰাকীক আমি আচলতে থুলমূলকৈ চিনাকি কৰি দিয়াটো মুঠেই জটিল কথা বুলি মই গণ্য কৰিছোঁ। যি কি নহওক, মই বাইদেউৰ চমু পৰিচয় ইমানতে সামৰিছোঁ। ধন্যবাদ। কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰিব। ধন্যবাদ বলৰাম দাস ডাঙৰীয়া। এতিয়া আমি আজিৰ এই ৱেবিনাৰখনৰ ৰিচোৰ্চ পাৰ্চন প্ৰফেচাৰ জাহ্নবী গগৈ নাথ বাইদেউ তেওঁৰ বক্তব্য ৰাখিবলৈ অনুৰোধ জনাইছোঁ। বাইদেউ। Good morning to you all. Uprabhat. At the very beginning, I would like to convey my thanks to the organizers of this national webinar. Am I audible? Yes, ma'am. Hello, am I audible? Yes, ma'am. Yes, ma'am. Okay. So at the very beginning, I would like to thank you, the organizers actually of this webinar, national webinar, for giving me the opportunity to talk to you some topic. That is one topic which is I consider it's very significant in the formation of the history of Northeast India or Assam.
when I talk to your head of the department, or Manjumani Gogoi, I don't know whether now she is head or not, that I talked to her and I told her that I will talk on a topic on Ahom state, because it is my topic of research and also the topic of interest and this social development. My এই লেকচাৰটো যদিও ইংৰাজীতে প্ৰিপেয়াৰ কৰিছিলোঁ, এতিয়া ডক্টৰ মহন্ত ডাঙৰীয়াই, সব্যসাচী মহন্ত, প্ৰিন্সিপাল গড়গাঁও কলেজ, তেওঁৰ অনুৰোধ কৰ্মে মই অলপ অসমীয়া আৰু ইংৰাজী দুয়োটাতে মিহলাই ক'বলৈ বিচাৰিছোঁ, কিয়নো মই গম পাইছোঁ যে বহুতখিনি ছাত্ৰ ছাত্ৰী এই অনুষ্ঠানটোত জড়িত হৈ আছে, এই অনুষ্ঠান শুনিছে। মোৰ ক'বলগীয়া বিষয়টো হ'ল যে আহোম ৰাজ্য আৰু অসমৰ সামাজিক বিকাশ। আমি সকলোৱে এই বিষয়টো জানো, তথাপিতো মই তাৰ ভিতৰৰে কিছু খুঁটিনাটি কথা মই কম বুলি ভাবিছোঁ। At the very beginning, I would like to discuss how does geography determine the history of a particular society. What are the relation between history of a country and the geography of that region. That is, there is a relation between history and geography. প্ৰথমতে মই হিষ্ট্ৰীৰ লগত, বুৰঞ্জীৰ লগত তাৰ সেই ৰাজ্যখনৰ, সেই দেশখনৰ কেনেকুৱা তাৰ ভৌগোলিক পৰিস্থিতিয়ে কেনেকুৱা ধৰণৰ সম্পৰ্ক স্থাপন কৰে, তাৰ প্ৰভাৱ কেনেকুৱা, এই বিষয়ে মই ক'বলৈ আগবাঢ়িছোঁ, মই কম বুলি ভাবিছোঁ। As we all know that Assam covered in medieval times roughly the region from Fodia in the east to the river Mana in present Gwalpara district in the west on the both bank of the Brahmaputra river, excluding of course the surrounding hill areas. We all know that the location of the region was of crucial importance in the formation of its history and culture. The Himalayan range on the north of Assam provided adequate barrier against invasions from the north and west, and also provided strategic defensive positions. The Brahmaputra River served as the means of transport and remained for a long period an important artery of communication. The Brahmaputra Valley, which is about 22,000 square miles, which is equal to 56,979 square kilometers in an alluvial plain, about 450 miles in length from east to west and 50 miles from north to south. This is the location of Assam in the when the Ahom state was at the highest level, its peak, that is at the climax in 18th century. Topographically, the entire Brahmaputra Valley may be broadly divided lengthwise into 3 belts. These 3 belts are Sapori belt, the Rupik belt, and the submontane belt. Brahmaputra উপত্যকাক আমি ব্ৰহ্মপুত্ৰ নদীৰ কাষৰীয়া অঞ্চলেৰে যদি আমি ডিভাইড কৰোঁ, পূবৰ পৰা পশ্চিমলৈ যদি ভাগ কৰোঁ, তেতিয়াহ'লে আমি 3টা ভাগত আমি ভাগ কৰিব পাৰোঁ। আমি সেই 3টা বেল্ট বুলি কৈছোঁ। গুণাভিৰাম বৰুৱা আৰু অমলেন্দু গোহাঁইও এই 3টা ভাগক, মানে অসমখনক তেনেকৈ অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাটো 3টা ভাগত ভাগ কৰিব পাৰি বুলি কৈছে। প্ৰথমটো হ'ল চাপৰি বেল্ট, অৰ্থাৎ চাপৰি অঞ্চল, ব্ৰহ্মপুত্ৰ নদীৰ একেবাৰে কাষৰীয়া যিখিনি অঞ্চল, আমি যাক চৰ চাপৰি বুলি কওঁ, সেই অঞ্চল। তাৰপিছত হ'ল ৰূপিত বেল্ট, অৰ্থাৎ খালি খেতি কৰা অঞ্চল, আৰু একেবাৰে শেষৰখিনি হ'ল, কাষৰখিনি হ'ল যে সাবমন্টেন বেল্ট, অৰ্থাৎ পাহাৰৰ কাষৰীয়া অঞ্চল। The sandy alluvial bank of the Brahmaputra
and the shoals and islands therein form the riverine belt called Sapori area. এই অঞ্চলটোক আমি চৰ চাপৰি বুলিও ক'ব পাৰো। The area was in the heavily, or the area was and also it is heavily flooded during the rains. Traditionally, Sapori areas used to be put under two major crops, ahu and mustard. এই Sapori অঞ্চলটোত বিশেষকৈ দুটা খেতিহে সম্ভৱ। এটা হ'ল আহু ধানৰ খেতি আৰু আনটো হ'ল সৰিয়হৰ খেতি। Away from the Sapori belt, the alluvium is more consolidated and mostly consists of clay, and this is called rupit belt. Sapori belt to কাখৰ যিখিনি অঞ্চল, সেই অঞ্চলখিনি হ'ল নদীৰ ফালৰ নহয়, ইটো কাখৰ যিটো অঞ্চল, সেই অঞ্চলখিনিক আমি ৰূপিত মাটিৰ অঞ্চল, ৰূপিত বেল্ট বুলি ক'ব পাৰো। অৰ্থাৎ এই অঞ্চলখিনি হ'ল পলসুৱা মাটিৰে গঠিত অঞ্চল। এইখিনি বালিয়হীয়া মাটি নহয়, ইয়াত বালিচহীয়া মাটিতকৈ ইয়াত পলস বেছি, নদীৰ পলস তাত ডিপজিট হয়, আৰু এই অঞ্চলখিনি পলসুৱা মাটি। And it was in this belt that the plow using people had in all possibility their earliest settlement. এই ৰূপিত মাটিৰ অঞ্চলটোতে আচলতে অতীত কালৰ পৰা হাল বাই খেতি কৰা মানুহখিনিয়ে তেওঁলোকৰ খেতি আৰম্ভ কৰিছিল। Finally, there is the submountain belt, or these are also called duars. The পাহাৰৰ কাষৰীয়া অঞ্চলখিনিক আমি সাবমন্টেন, পাহাৰৰ কাষৰীয়া অঞ্চল বা আমি দুৱাৰ অঞ্চল বুলি কওঁ। আমি এতিয়াও আমাৰ অৰুণাচলৰ ফালে যিবিলাক বহুতবিলাক ঠাইৰ নামৰ লগত দুৱাৰ শব্দটো ব্যৱহাৰ হৈ আছে। দুৱাৰ অৰ্থাৎ 6 দুৱাৰ, 9 দুৱাৰ ইত্যাদিকে বহুত দুৱাৰ আছে। দুৱাৰ মানে সেইবিলাক হ'ল মাউণ্টেইন পাছেছ, আৰু সেইবিলাক পাহাৰৰ একেবাৰে নামনি অঞ্চল। And these areas, these submountain belts or duars striking around the valley, all along the foothills, consisting of undulating and places of elevated grassland and scrubby forest areas. Historically, Assam or Brahmaputra Valley was exceptionally prone to migration from outside. In fact, the region became receptive of waves of various ethnic groups settled down here. This was in spite of its apparent geographical isolation, inclement climate, and problems of inaccessibility. Consequently, the valley society gradually transformed itself into a multilingual tribe caste continuum. অসমৰ এই ব্ৰহ্মপুত্ৰ উপত্যকালৈ অতীত কালৰে পৰাই বহুতো মানুহ বিশেষকৈ জনজাতীয় মানুহসকলৰ আগমন ঘটি আহিছে। বেলেগ বেলেগ সময়ত জনজাতীয় হিন্দু আৰু নন হিন্দু দুইখিনি মানুহেই আগমন ঘটিছে, আৰু সেইকাৰণে ইয়াৰ যিখন সমাজ, ইয়াৰ যিখন ছ'চাইটি, সেই ছ'চাইটিখন আচলতে বহুভাষিক আৰু বহুগোষ্ঠীয়, নৃগোষ্ঠীগতভাৱেও বেলেগ বেলেগ মানুহৰ ইয়াত বসতিস্থল, আৰু তাক এটা শব্দৰে প্ৰকাশ কৰা হয় যে সেইটো হ'ল ট্ৰাইব কাষ্ট কণ্টিনাম, যে প্ৰথমতে জনজাতিৰ পৰা জাতি হৈ হোৱাৰ যিটো প্ৰচেছ, যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো ইয়াত দেখিবলৈ পোৱা যায়। The Ahom migration and their administration were primarily responsible for the spread of pali cultivation, which is also known as wet rice cultivation, in the eastern part of the Brahmaputra Valley. আমি সকলোৱে জানো আৰু এইটো কথাত আমি একমত যে উজনি অসমলৈ আহোমসকলৰ আগমনৰ লগত ইয়াৰ যি শালি খেতিৰ ব্যৱস্থা, ইয়াৰ যিটো পাৰ্মানেণ্ট যিটো কাল্টিভেশ্যন যিটো চিষ্টেম, সেই ব্যৱস্থাটো জড়িত হৈ আছে। The Ahoms had their original homeland somewhere in southeastern China, from there they spread out in all directions in Upper Burma, Thailand, Cambodia, Laos, and Vietnam, as also to Brahmaputra Valley, that is Assam. It was in 13th century, a section of the northern Thai or San tribe of Upper Burma, led by Prince Sukafa, entered the valley of
the Brahmaputra, and later they came to be known as the Ahoms. আমাৰ বহুতে সকলোৱে জানো যে আহোমসকল চীন দেশৰ আচলতে দক্ষিণ পূব অঞ্চলৰ পৰা বাৰ্মা দেশ হৈ ম্যানমাৰ মডাৰ্ণ ম্যানমাৰ হৈ অসমলৈ প্ৰব্ৰজন ঘটিছিল অসমলৈ অহা আহোমসকলৰ লগতে আৰু বহুত সেই চান বা টাই মূলীয় মানুহ সাউথ ইষ্ট এছিয়াৰ দক্ষিণ পূব এছিয়াৰ বিভিন্ন দেশলৈও তেওঁলোক প্ৰব্ৰজিত হৈছিল বেলেগ বেলেগ সময়ত যেনে থাইলেণ্ড বাৰ্মা কম্বোডিয়া লাওছ ভিয়েটনাম আৰু অসমলৈ অহা এই গ্ৰুপটোৱে আচলতে এই পশ্চিম ফালে অহা গ্ৰুপটোৰ ভিতৰত আটাইতকৈ বৈশিষ্ট্যপূৰ্ণ বা উল্লেখযোগ্য কিন্তু আমাৰ কেতিয়াবা আমাৰ ছাত্ৰ ছাত্ৰীসকলে এনেকুৱা ভুল কৰা দেখা যায় যে আহোমসকল থাইলেণ্ডৰ পৰা অসমলৈ আহিছিল প্ৰকৃততে সেইটো নহয় যে থাইলেণ্ডলৈ যোৱা যিখিনি টাই মানুহ বা চান মানুহ আছে তেওঁলোকক থাই বা টাই বুলি জনা যায় তেওঁলোক আহোমসকলৰ দৰে টাই মূলীয় মানুহ প্ৰকৃততে টাই মূলীয় মানুহ তেওঁলোক আহোমসকল কেতিয়াও থাইলেণ্ডৰ পৰা অহা নাই কিন্তু থাইলেণ্ডৰ সৈতে একে মূলীয় হোৱাৰ কাৰণে থাইলেণ্ডৰ মানুহৰ সৈতে তেওঁলোকৰ বহুতখিনি বৈশিষ্ট্য তেওঁলোকৰ কালচাৰ বা সংস্কৃতি আহোমসকলৰ সংস্কৃতিৰ লগত মিল দেখিবলৈ পোৱা যায় It was in the 13th century, a section of these Thai people, Thai northern Thai, of Upper Burma, which led by Sukapa, Prince Sukapa, entered the valley, and later they came to be known as Ahoms. And numbering about few thousand at the beginning, they rapidly swelled in number through assimilation of local population, as well as fast natural growth. Within 3 centuries, they built a strong state and by 1682 held almost the whole of the Brahmaputra Valley. The প্ৰথম অৱস্থাত আমি বুৰঞ্জীবিলাকত যেটো পাইছো যেটো পাও যে সুকাফা তেওঁৰ লগত অহা মানুহখিনি তেওঁৰ লগত যিখিনি তেওঁৰ সহযোগী আহিছিল সেইখিনি সংখ্যাটো যদিও ঠিকমতে একেবাৰে ক'ব নোৱাৰি যে কোনো বুৰঞ্জীয়ে কৈছে যে তেওঁ 900 মান মানুহ আনিছিল কোনোবাই কৈছে 9000 মানুহ আছিল হলেও হেতু হল এটা লিমিটেড নাম্বাৰ অফ পিপল he was accompanied by a limited number of people but within a very short period their number increased because of the assimilation of with the local people local tribe আৰু তাৰ লগে লগে আৰু ইয়াত যেটো ন্যাচাৰাল গ্ৰোথ হল মানুহৰ পপুলেশন বৃদ্ধি হ'বলৈ সম্ভৱ হ'ল আৰু 1682 খ্ৰীষ্টাব্দত গদাধৰ সিংহৰ সময়ৰ কথা যদি আমি চাওঁ যে আহোম ৰাজ্যখন মানাহ পৰ্যন্ত শদিয়াৰ পৰা মানাহ পৰ্যন্ত বিস্তৃত হ'ল The period between 13th to 15th century Assam had no centralized state আমি জানো যে 1300 শতিকাৰ পৰা 1500 শতিকাৰ ভিতৰৰ সময়খিনিত অসমত এখন centralized state যেটা কেন্দ্ৰীয়ভাৱে থকা ৰাজ্য ডাঙৰ ৰাজ্য নাছিল On the north bank of the Brahmaputra in the easternmost extreme of the valley they ruled the Sutia tribe They were already exposed to Hindu influence and were ruled by Hinduized dynasty. South of the Brahmaputra, in the easternmost part of the valley, the non-Hindu Moran and Borahi tribes lived. And south of them, there was a powerful kingdom of the Kosari tribes in the central part of the valley. West of the Kosaris was, as well as west of the Sutias, there were a number of petty Hindu chiefs called Barogmias. 13 শতিকাৰ পৰা 15 শতিকাৰ ভিতৰৰ যদি ব্ৰহ্মপুত্ৰ উপত্যকাৰ কথা চাওঁ তাত দেখিম যে কোনো এখন তাত মূল ৰাজ্য হিচাপে তাত ৰাজ্য নাছিল বিভিন্ন ৰাজ্য সেই সময়তে গঠন হৈছিল বেলেগ বেলেগ ঠাইত একেবাৰে উত্তৰ পূবত চুতীয়া ৰাজ্যখন অৱস্থিত আছিল আৰু চুতীয়া ৰাজ্য আহোমসকল অহাৰ সময়ত চুতীয়া ৰাজ্যখন অসমত আছিল কিন্তু চুতীয়া ৰাজ্যখন সেই সময়ত এখন হিন্দু ৰাজ্য আমি বুলি ক'ব পাৰো কিয়নো যিবিলাক নাম ৰজাৰ নাম আমি চুতীয়া ৰজাৰ নাম আহোমৰ বুৰঞ্জীবিলাকত পাইছো কিয়নো চুতীয়াসকলৰ নিজৰ তেনেকুৱা ৰিটেন ডকুমেন্ট নাই গতিকে সেই নামবিলাকৰ পৰা আমি গম পাওঁ যে সেই ৰাজ্যখন হিন্দুইজড ৰাজ্য হিন্দু ধৰ্ম অৱলম্বন কৰা ৰাজ্য আছিল আৰু তাৰ উপৰি কিন্তু ব্ৰহ্মপুত্ৰৰ দক্ষিণ পূবত
যিখিনি মানুহ আছিল তেওঁলোক হ'ল নন হিন্দু মৰাণ এণ্ড বৰাহী তেওঁলোক হিন্দু ধৰ্মৰ প্ৰভাৱত নহা মৰাণ আৰু বৰাহী মানুহ আছিল আৰু তাৰ পিছত তেওঁলোকৰ ৱেষ্টত যিখন ৰাজ্য আছিল সেই ৰাজ্যখন আছিল কছাৰী ৰাজ্য তেওঁলোকো হিন্দু ধৰ্মৰ প্ৰভাৱত অহা বুলি আমি ইমানদৰে ক'ব নোৱাৰো কিয়নো 16 শতিকাৰ প্ৰথম ভাগলৈকে তেওঁলোকৰ ৰজাসকলৰ নামবিলাক হিন্দু ধৰ্মৰ প্ৰভাৱ থকা ৰজাসকলৰ নামবিলাকত হিন্দু ধৰ্মৰ প্ৰভাৱ আমি দেখিবলৈ নাপাওঁ তেওঁলোকে জনজাতীয় নামেই লৈ থকা আমি দেখিবলৈ পাওঁ তাৰ উপৰিও এই ৰাজ্যকেইখনৰ উপৰিও তাত পশ্চিম ফালে 12 ভূঞাসকলে বেলেগ বেলেগ ঠাইত ক্ষুদ্ৰ ক্ষুদ্ৰ অঞ্চল শাসন কৰি আছিল আৰু তাৰো পশ্চিমত 12 ভূঞাসকলৰো পশ্চিমত এখন কমতা ৰাজ্য আছিল আৰু কমতা ৰাজ্যখনৰ বুকুতেই in the early 16th century the Kush tribes of Lower Assam and adjoining North Bengal rose into prominence and established the Kush kingdom upon the ruins of Kamata. 16 শতিকাৰ প্ৰথম ভাগত কুশ ৰাজ্য প্ৰতিষ্ঠিত হৈছিল গতিকে অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ উজনিৰ পৰা নামনিলৈকে শদিয়াৰ পৰা ধুবুৰী এই অঞ্চলটোত বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ৰাজ্যৰ উত্থান আৰু পতনো ঘটিছিল The speed and the way in which the Ahoms expanded their sway over the large portion of Assam is extremely interesting. But what appears more prominent or pertinent is the manner in which the Ahom power was consolidated. This would entail a minute understanding of the fundamentals of the Ahom pair. Ahom power, their mode of production relations, nature of governance, etc. And above all, the historical and cultural lineage of the Ahoms. The Ahom সকলে যে এই ইমান বিলাক সৰু সৰু ৰাজ্য কিছুমান শক্তিশালী কিছুমান কম শক্তিশালী ৰাজ্য থকা সত্ত্বেও অৱশেষত 16 শতিকাৰ মাজভাগৰ পৰাই নিজৰ স্থিতি সবল কৰিব পাৰিছিল সেই কথাটো আচলতে বহুত গুৰুত্বপূৰ্ণ কেনেকৈ তেওঁলোকে কৰিব পাৰিছিল আৰু সেই কথাটো জানিবলৈ হলে আমি কিছুমান আহোম ৰাজ্যৰ আহোম শক্তি কিছুমান সূক্ষ্ম কথা আমি বিশেষভাৱে জানিব লাগিব সেই কথাবিলাক হৈছে according to the scholars যে তেওঁলোকৰ mode of production তেওঁলোকে কেনেকে ধৰণে তেওঁলোকৰ উৎপাদন দেশখনৰ উৎপাদন বৃদ্ধি কৰিছিল পদ্ধতি কি আছিল production relations সেই উৎপাদন পদ্ধতিৰ সম্পৰ্ক মানুহৰ উৎপাদন আৰু উৎপাদকৰ সম্পৰ্ক আৰু নেচাৰ অফ গভৰ্নেন্স কেনেকে শাসন কৰিছিল কেনেকে সেই উৎপাদন বিভিন্ন বস্তু উৎপাদনৰ যেটো পদ্ধতি সেইটো কেনেকে তেওঁলোকে কন্ট্ৰোল কৰিছিল বা শাসন কৰিছিল আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল ইয়াৰ গোটেই কথাখিনি যেটো ব্যাকগ্ৰাউণ্ড যেটো আমি কওঁ যে তেওঁলোকৰ লিনেজ কি আছিল তেওঁলোকে কি তেওঁলোকৰ ঐতিহাসিকভাৱে কোনখিনি বস্তু তেওঁলোকৰ লগত আছিল সেই কথাখিনি গুৰুত্বপূৰ্ণ The Ahoms belong to the San group of Greater Thai family, as I have told you earlier, that they belong to the San group of people, that is Greater Thai family. At the beginning of the Christian era, they were described in Chinese annals as living on hot, well-watered plains, growing wheat rice through irrigation and terracing, using buffaloes and oxen, and living in pile houses with verandas. This is the description found in the Chinese annals. Chinese বুৰঞ্জী বিলাকত চীন দেশৰ বুৰঞ্জীত আহোম সকলৰ বিষয়ে খ্ৰীষ্টাব্দ প্ৰথম শতিকাতেই এনেকুৱা ধৰণে উল্লেখ আছে যে তেওঁলোকে খালি খেতি কৰি পাৰ্মানেন্ট সেটেলমেন্ট তেওঁলোকৰ আছিল আৰু তেওঁলোকে চাংঘৰত বাস কৰিছিল আৰু তেওঁলোকে বাস কৰা ঘৰবিলাক আছিল চাংঘৰ বাৰান্দাৰ সৈতে চাংঘৰ আৰু তেওঁলোকে খেতিত মহ আৰু গৰু ব্যৱহাৰ কৰিছিল পানী ব্যৱহাৰ কৰিছিল ইৰিগেশ্যন কৰিছিল আৰু টেৰেচিং কৰি মানে পাহাৰৰ ঢালবিলাকতো তেওঁলোকে খেতি কৰিছিল This description holds immense importance as it clearly indicates that the Thai people of whom the Ahoms were an offshoot were conversant with
finer details of river valley habitation. এই বৰ্ণনাটোৱে চীন দেশীয় বুৰঞ্জীত থকা এই বৰ্ণনাটোৱে আমাক এটা কথাত প্ৰতীয়মান কৰে যে প্ৰথম শতিকাতে খ্ৰীষ্টাব্দ প্ৰথম শতিকাতে আহোমসকলে শালি খেতিৰ লগত তেওঁলোক বা নদীৰ পাৰৰ সভ্যতাৰ লগত তেওঁলোকৰ পৰিচিত আছিল তেওঁলোকে যে খেতি পাৰ্মানেন্ট খেতি কৰিছিল শালি খেতি ৰুই যিটো খেতি কৰাৰ ব্যৱস্থা ভূমি ৰুই খেতি কৰাৰ ব্যৱস্থা আৰু তেওঁলোকে গৰু আৰু মহক হাল হিচাপে ব্যৱহাৰ কৰি যে খেতি কৰাৰ ব্যৱস্থা তেওঁলোকে জানিছিল যদিও কোনোৱে বিশেষকৈ এডৱাৰ্ড গেইটে যে আহোমসকলক মূলতঃ পাহাৰীয়া মানুহ বুলি ক'ব খোজে কিন্তু এই ডেসক্ৰিপশনটোৱে আমাক এটা কথা সোঁৱৰাই দিয়ে যে আহোমসকল প্ৰকৃততে তেওঁলোকে ভৈয়াম অঞ্চলত বা সমভূমি অঞ্চলত খেতি বাতি কৰা মানুহে তেওঁলোক পাহাৰত থকা হাৰ্ডি হিলমেন নহয় the fact that many words pertaining to wheat rice cultivation, domestic animals, and metals are common to the San people, San language or Thai language and Ahom languages reflect their common past. It needs to be mentioned here that it was not as if the Ahom did not have any knowledge of wheat rice cultivation prior to the coming of the Ahoms. Ancient kingdom of Kamarpur did have a long tradition of wheat rice cultivation. However, it is to the credit of the Ahoms that they welded almost the entire Brahmaputra Valley into a unified political entity wherein wheat rice cultivation became the major crop for cultivation. আহোমসকলে যে আহোঁতেই তেওঁলোকে পানী খেতিৰ যিটো বা শালি খেতিৰ যিটো ব্যৱস্থা তেওঁলোকৰ লগত আছিল সেই কথাটো ইতিমধ্যে মই কৈ আছো কিয়নো প্ৰথম অৱস্থাতেই খ্ৰীষ্টীয় প্ৰথম শতিকাৰ পৰাই এই টাই পিপলখিনি মাজত শালি খেতিৰ প্ৰচলন আছিল বুলি আমি গম পাব পাৰো কিন্তু এইটো নহয় যে আহোমসকল অহাৰ আগতে ব্ৰহ্মপুত্ৰ উপত্যকাত কোনেও শালি খেতি কৰিব নাজানিছিল এই কথা ক'লে এই কথাটো কেতিয়াও সম্ভৱ নহয় কিয়নো আহোমসকল অহাৰ আগতেও অসম বা ব্ৰহ্মপুত্ৰ উপত্যকাত কামৰূপ ৰাজ্য প্ৰতিষ্ঠিত আছিল আৰু কামৰূপ ৰাজ্যখনত খেতি হোৱাৰ বহুতো উদাহৰণ আমি আছে কিয়নো এই ৰাজ্যখন এখন প্ৰতিষ্ঠিত ৰাজ্য আছিল কামৰূপ ৰাজ্যখনে প্ৰতিষ্ঠিত ৰাজ্য আছিল উত্তৰ ভাৰতৰ বেলেগ বেলেগ ৰাজ্যৰ লগত সম্পৰ্ক আছিল আৰু এই কামৰূপ ৰাজ্যৰ ৰজাসকলে বিশেষভাৱে মাটি দান কৰিছিল আৰু বিভিন্ন হিষ্টৰিকেল ৰেকৰ্ডছত তেওঁলোকে যে খেতি আৰু খেতিৰ লগত সম্পৰ্ক থকা কথা আমি উল্লেখ পাব পাৰো কিন্তু আটাইতকৈ প্ৰয়োজনীয় কথাটো হ'ল যে আমি কিয় কওঁ তেনেহ'লে যে আহোমসকল অহাৰ পিছতহে অসমত শালি খেতি প্ৰচলন হ'ল এই কথাটো ক'ব লাগিব যে আহোমসকল অহাৰ পিছত তেওঁলোকে যিটো ধৰণে ব্ৰহ্মপুত্ৰ উপত্যকাত ইয়াত শাসন কৰি শালি খেতিৰ প্ৰচলন কৰিলে পাইক ব্যৱস্থাৰ দ্বাৰা মাটি মুকলি কৰি যে শালি খেতিৰ ব্যৱস্থা কৰিলে আহোম ৰাজ্যখনৰ সেইটো এটা ক্ৰেডিট বা তেওঁলোকে সেই কথাটোতে বিশেষভাৱে গুৰুত্ব দিছিল আৰু সেই কাৰণে কোৱা হয় যে উজনি অসমত আহোমসকল অহাৰ পিছতহে শালি খেতি বিশেষভাৱে প্ৰচলন হ'ল The legendary account of the origin of the Thai people in Ahom chronicles hint at the agricultural superiority of these people over their backward neighbors. According to this legend, it is said that a council of gods decided that it was necessary to send a body of heavenly people who were to be the forefathers of the Ahom, later Ahoms, because large fields were lying fallow. These be well cultivated. The people of these down countries are in constant warfare with each other, and whoever may gain victory rules the countries. যে আহোমৰ বিষয়ে আহোমসকল অসমলৈ অহাৰ বিষয়ে তেওঁলোকৰ উৎপত্তিৰ বিষয়ে যিবিলাক আখ্যান আছে সেই আখ্যানবিলাকতো আমি এই কথা উমান পাওঁ যে তেওঁলোকৰ সমসাময়িক জনজাতীয় মানুহতকৈ কৃষিৰ ক্ষেত্ৰত আগবঢ়া আছিল তেওঁলোকৰ জ্ঞান আগবঢ়া আছিল
আৰু সেই আখ্যান অনুযায়ী যে স্বৰ্গত দেৱতাসকলে আলোচনা কৰি লেংডনকে প্ৰমুখ্য কৰি স্বৰ্গৰ দেৱতাসকলে আলোচনা কৰি আহোমৰ উপৰি পুৰুষ খুনলুং খুনলাই পৃথিৱীলৈ পঠাইছিল, কিয়নো পৃথিৱীত বোলে বহুত মাটি পৰি আছে আৰু সেই মাটিবিলাকক খেতিৰ তললৈ অনা হোৱা নাই। সেইবিলাকক খেতিৰ তললৈ আনিবলৈ, খেতি কৰিবলৈ সেই মাটিবিলাকক উপযুক্তভাৱে খেতি কৰি তাত মানুহে বসবাস কৰিবৰ কাৰণে আহোমসকলক পৃথিৱীলৈ পঠাইছিল বুলি এই আখ্যানটোৱে আমাক কয়। আখ্যানটো বা মিথ বা লিজেণ্ড এইবিলাকৰ যদিও তাৰ সম্পূৰ্ণ বুৰঞ্জী ভিত্তিক বা হিষ্টৰিকেল ভেলু নাথাকিলেও তাৰ কিন্তু এটা এছেঞ্চ থাকে, তাৰ এটা ভিতৰুৱা কথা থাকে, যিটোৰ পৰা আমি এই কথা বুজিব পাৰো যে তেওঁলোক যে অৰ্থাৎ আহোমসকল অসমলৈ অহাৰ আগতেই তেওঁলোকৰ মাজত কৃষি সম্পৰ্কীয় যিটো ধাৰণা, কৃষি সম্পৰ্কীয় যিটো তেওঁলোকৰ নলেজ, সেই কথাটো বহুত পৰিষ্কাৰ আছিল। Thus, the migrant Ahoms believed that they had a mission to fulfill in Assam by the introduction of the improved waste rice cultivation. It appears that at the time of the Ahom migration, septim cultivation involving large-scale fallowing dominated the agriculture of Upper Assam. That the migrant Ahoms were primarily interested in the acquisition and expansion of wet rice culture, wet rice land, becomes clear from a study of the Ahom diplomatic and military principles in Assam. For the Ahoms, there was a sharp distinction between the land that was suitable for wet rice cultivation and the land that was not. Accordingly, they adopted different policies towards the two different types of land, hills and plains. They established control over plain areas suitable for wet rice cultivation and exacted tributes from the hill areas that came under their sway. আহোমসকলে যে অসমলৈ অহাৰ সময়ত ইয়াৰ উজনি অসমত বিশেষকৈ মানুহবিলাকে যে শালি খেতি কৰা নাছিল, সেই কথাটো আমি বিভিন্ন কথাৰ পৰা গম পাব পাৰো। আৰু আহোমসকলে সেই অঞ্চলবিলাকত কেনেকুৱা ব্যৱস্থা লৈছিল, যে বেলেগ বেলেগ ধৰণৰ মাটিৰ প্ৰতি তেওঁলোকৰ ব্যৱস্থা কেনেকুৱা আছিল, সেই কথাটো আমি গম পাব পাৰো তেওঁলোকৰ ডিপ্ল'মেটিক পলিচি, তেওঁলোকৰ এডমিনিষ্ট্ৰেটিভ পলিচিবিলাকৰ পৰা। They established control over plains areas suitable for wheat rice cultivation and accepted tributes from the hill areas that came under their sway. In early 16th century, when Kosaris were defeated by the Ahoms, their fertile plain territory in the Brahmaputra Valley was taken away from them, while they were allowed to rule over their hilly tracts subject to the payment of an annual tribute. Eto eta ami udaharon hisabe lobo paru je ahomokole jetia 16 শতিকাৰ প্ৰথম ভাগত কছাৰী ৰাজ্য নিজৰ অধীনলৈ আনিলে, তেতিয়া কছাৰী ৰাজ্যৰ যিমানখিনি সমতল ভূমি আছিল, বিশেষকৈ ধনশিৰি আৰু দৈয়াং উপত্যকা, কপিলী উপত্যকালৈকে, সেই অঞ্চলখিনি নিজৰ ভিতৰুৱা কৰি ল'লে। কিন্তু তেওঁলোকে যেতিয়া পিছহুকি যেতিয়া পাহাৰীয়া অঞ্চলত তেওঁলোকে বসবাস কৰিবলৈ ল'লে, তেতিয়া তেওঁলোকক কিন্তু তাত স্থাপিত সাঞ্চিত কৰি তেওঁলোকক তেওঁলোকক প্ৰতিষ্ঠা কৰিলে আৰু তেওঁলোকৰ পৰা এটা কৰ সংগ্ৰহ কৰিয়ে ক্ষান্ত থাকিল। The Ahoms under the leadership of Sukafa entered Assam, or the region later came to be known as Assam, from Nora country or modern Burma, modern Myanmar, through the Pangshu Pass over the Patkai Range via Nongyang Lake and the land of the Nogas. He defeated the Nogas and made it a province called Khamjang and appointed a governor there, this Khamjanya Guhai. And in the subsequent years, the Nanga Hills assumed a great importance because of its numerous salt brines. The Naga Hill areas had a number of salt springs, salt brines, which were of great importance. Then Sukafa reached Namrup and then Tipam and entered the valley of the Brahmaputra in the year 1228. We all know this journey, the sojourn of Sukafa. He then moved from one place to another.
he moved from south bank of the Brahmaputra to north bank. Again from north bank he came back to south bank in this way in search of a suitable place for his capital. It was in 1246 he reached Simoluguri near Gorga, that is, and stayed there for some years, and finally he reached Saraidev in the year 1253 and established his capital there. His long sojourn since his crossing over the Patkai hills to the establishment of the capital at Saraidev was an experiment of testing soil and its fertility to suit with rice cultivation. The chronicles mention that Sukapha selected the place around Saraidev because of the fact that he found the water of the river Santok flowing nearby to have contained more alluvium than any other river. That is a very interesting story, that how Sukapha had selected Saraidev as his capital. The Saraidev অঞ্চলটো যে Sukaphaই ৰাজধানী হিচাপে প্ৰতিষ্ঠা কৰিলে, ৰাজধানী হিচাপে বিবেচনা কৰিলে, তাৰ মূলতে হ'ল বুৰঞ্জীবিলাকত থকা মতে যে তেওঁ সন্তক নদীখন, ওচৰৰে এখন সৰু নদী, নগা পাহাৰৰ পৰা বৈ অহা নদী সন্তক, সেইখনৰ পানীখিনি তেওঁ জুখি চাই দুজোখা গধুৰ পালে বুলি কৈছে। অৰ্থাৎ সেই পানীত বহু পৰিমাণে পলস আছিল আৰু সেইকাৰণে তাৰ নাম দিলে সন্তক, আৰু সেই অঞ্চলতে ৰাজ্য প্ৰতিষ্ঠা কৰিবলৈ ভাল হ'ব বুলি তেওঁ ৰাজধানী প্ৰতিষ্ঠা কৰিলে। The Ahoms first came face to face with the Morans and the Borahis, who had probably not yet entered into a stage of settled life and were largely dependent upon the forest for their food supplies. As mentioned in the chronicles, Sukapha's men estimated the total population of both the tribes to about 4,000 souls. Chronicles mentioned that the Ahoms followed a conciliatory policy towards them and accepted them as the subordinate allies. The chief of the Moran was one Bodosa, and that of Borahi was called Tamituma or Takunta, both of whom Sukapha brought under his control by friendly means. Since then, the Morans and the Borahis supplied the Ahom kings articles of daily use. According to Deodhai of Buronji, Sukapha married 4 princesses from these Moran and Borahi chiefs. And since then, it is said there was an admixture of blood, and thus the subdued Moran and Borahi types progressively assimilated during this period, and the Borahis became altogether extinct as a separate tribe. Sukapha ahi Saraidev ৰাজধানী প্ৰতিষ্ঠা কৰাৰ সময়ত তেওঁ যিখিনি মানুহ ইয়াত লগ পাইছিল, মই আগতে কৈছো, সেইসকল আছিল বিশেষকৈ মৰাণ আৰু বৰাহী জনজাতীয় মানুহ। তেওঁলোক তেতিয়াও যে একে ঠাইতে বাস কৰা, খেতি কৰি বাস কৰা মানুহৰ সেই ষ্টেজটোতো তেওঁলোকে পোৱা নাছিল বুলি বুৰঞ্জীবিদসকলে ক'ব খোজে। কিয়নো আমি আহোম বুৰঞ্জীবিলাকত পোৱা মতে Sukaphaক এই মৰাণ আৰু বৰাহী চিফসকলে, মৰাণ আৰু বৰাহীসকলৰ যিকেইজন মুৰব্বী আছিল, তেওঁলোকে যেতিয়া লগ কৰিছিল, তেওঁলোকৰ তাত উৎপাদন হোৱা বেলেগ বেলেগ বস্তুবিলাক দিবলৈ আহিছিল ভেটি হিচাপে, প্ৰেজেন্ট হিচাপে, আৰু বা ট্ৰিবিউট হিচাপে বুলি আমি ক'ব পাৰোঁ। আৰু সেইবিলাকৰ ভিতৰত আছিল ঢেকীয়া, আলু, কচু, বাঁহগাজ, মেটেকা ইত্যাদি। এই সকলোবিলাক বস্তুৱেই খেতি কৰি উৎপাদন কৰা বস্তু নাছিল। এইবিলাক আছিল হাবিৰ পৰা বা পাহাৰৰ পৰা বুটলি অনা বস্তু। গতিকে তেওঁলোকে যে ফুড গেডাৰিং ষ্টেজতে আছিল, এই কথাটো আমি এক প্ৰকাৰ ধৰিব পাৰোঁ। যাতে তেওঁলোকে ধানৰ পৰা উৎপাদন হোৱা বস্তু তেওঁলোকে বিশেষকৈ দিয়া নাছিল। কিন্তু এই কথা ভুল হ'ব যে তেওঁলোকে ধান উৎপাদন একেবাৰে কৰা নাছিল। নিশ্চয় তেওঁলোকৰ মাজত যে শিফটিং কাল্টিভেশ্যন বা আহু ধানৰ খেতি হোৱা তেনেকুৱা ধৰণৰ ধান খেতি আছিল বা ধান উৎপাদন কৰিছিল। কিন্তু সেয়া পৰ্যাপ্ত পৰিমাণৰ নোহোৱাৰ কাৰণে হয়তো তেওঁলোকে যে ট্ৰিবিউট হিচাপে দিব লগা যিবোৰ বস্তু, সেইবিলাকৰ ভিতৰত ধান তাত ভিতৰত সোমোৱা নাছিল। আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথা যে উল্লেখযোগ্য যে Sukaphaই তেওঁলোকৰ পৰা ৰাজকুমাৰী বিয়া কৰাইছিল, তেওঁ সেই চিফসকলৰ জীয়েকক বিয়া কৰাইছিল, আৰু তেওঁলোকক বিশেষকৈ বৰাহীসকলৰ মাজৰ পৰা যে
চাংমাই নিয়োগ কৰিছিল তেওঁলোকক বিভিন্ন বস্তু দিবৰ কাৰণে তেওঁলোকক নিয়োগ কৰিছিল আৰু বস্তু সাপ্লাই দিবৰ কাৰণে আৰু বিভিন্ন কামত তেওঁলোকক নিয়োগ কৰিছিল আৰু বিশেষকৈ বৰাহী সকলৰ পৰা ৰান্ধনী চাংমাই জাগা আহোম ভাষাত চাংমাই বুলি কোৱা হয় ৰান্ধনী নিয়োগ কৰিছিল ৰান্ধনী নিয়োগ কৰাৰ এটা মূল কথা হ'ব পাৰে যে ইয়াত বসবাস কৰা মানুহখিনিৰ যিখিনি খাদ্য বা তেওঁলোকৰ খাদ্যাভ্যাস সেয়া আহোমসকল যে প্ৰব্ৰজিত আহোমসকলৰ মাজত জনা শুনা নাছিল তেওঁলোকে বুজি নাপাইছিল কেনেকৈ ৰান্ধিব লাগে সেয়ে ইয়াৰ মানে লোকেল যিটো ইয়াত থকা মানুহৰ খাদ্যাভ্যাসৰ লগত তেওঁলোকে মানে মিলিবৰ কাৰণে তেওঁলোকৰ ৰান্ধনী লৈ পেলাই চুকাফাই তেওঁলোকক ৰান্ধনী বা চাংমাই হিচাপে নিয়োগ কৰিছিল এই কথাটো এটা গুৰুত্বপূৰ্ণ কথা বুলি মই ভাবো আৰু তাৰ উপৰিও সময়ত বা কালক্ৰমত বহুখিনি মানুহ মৰাণ আৰু বৰাহীসকলৰ বহুখিনি মানুহ আহোমৰ লগত মিলি গ'ল আৰু বৰাহী যিটো ট্ৰাইব বা বৰাহী যিটো জনজাতি জনগোষ্ঠী সেইটো একেবাৰে নাইকিয়া হৈ গ'ল বৰ্তমান কেইখনমান ঠাইৰ নামৰ বাদ দি সেই জাতিটো সেই কমিউনিটিটো এতিয়া আমি অসমত দেখিবলৈ নাপাওঁ Chroniclers credit Chukafa with the establishment of 3 khads or farms through reclamation with the labor of the Moran servitors. On the farms or khads of the Ahom kings and the nobles, the Ottostans were employed to work as serf attached to the soil and who are known as in the Buronjis as Pohotias and Khatuals. E.R. Leach mentioned about the Valley sons that their assimilating power was very strong. And the same process also took place in Upper Assam through the process of Ahomization of the Morans and the Barahi tribes, and later even the sections of Sutias as well as Kosaris. This Ahomization process went on until the expanded Ahom society itself began to be Hinduized from middle of the 16th century. Chronicle বিলাকত বুৰঞ্জী বিলাকত এই কথা উল্লেখ আছে যে চুকাফাই আহিয়ে 3খন খাট বা ফাৰ্ম প্ৰতিষ্ঠা কৰিছিল চৰাইদেউৰ আশে-পাশে এই 3খন খাটৰ নাম আছিল এখন হ'ল গছিকলা এখন হ'ল বৰাখোৱা আৰু আনখন হ'ল এঙেৰা তিনিটা বিভিন্ন কাৰণত তিনিটা পাৰ্পাছত এই 3খন খাট প্ৰতিষ্ঠা কৰিছিল বুলি বুৰঞ্জী বিলাকত পোৱা যায় যে এখন হ'ল যে স্বৰ্গৰ দেৱতাসকলক উৎসৰ্গা কৰিবৰ কাৰণে উৎপন্ন বস্তু উৎপন্ন কৰিবলৈ আনখন হ'ল পিতৃপুৰুষ বা উপৰি পুৰুষৰ পূজা সেৱাৰ কাৰণে আৰু এঙেৰা খাট হ'ল ৰাজ্যৰ ৰজাৰ ঘৰৰ পৰিচালনা কৰিবৰ কাৰণে আৰু এই 3খন খাট প্ৰতিষ্ঠা কৰাৰ মানুহখিনি আছিল যে ইয়াৰ যিখিনি লোকেল মানুহ যিখিনি ইয়াৰ মানুহ ভূমিপুত্ৰ বুলি আমি যাক কওঁ অটস্থনছ আৰু মৰাণ আৰু বৰাহী মানুহ তেওঁলোকে বিশেষকৈ এই খাটবিলাক প্ৰতিষ্ঠা কৰিছিল ৰজাঘৰৰ সুবিধাৰ কাৰণে আৰু আটাইতকৈ উল্লেখযোগ্য বা গুৰুত্বপূৰ্ণ কথা হ'ল যে আহোমসকলে এই খাটবিলাকত বাস কৰা মানুহখিনি যে খাটুৱাল বা বহুতীয়া বুলি কৈছিল তেওঁলোক প্ৰায় এক প্ৰকাৰ তেওঁলোক সাবঅৰ্ডিনেট মানুহ আছিল যিখিনিয়ে ৰজাৰ হৈ পেলাই কাম কৰিছিল E.R. লিচ নামৰ এজন বুৰঞ্জীবিদে যি পলিটিকেল চিষ্টেম অফ হাইলেণ্ড বাৰ্মা নামৰ এখন গ্ৰন্থ লিখিছে তেওঁ কৈছে যে চানসকলে বেলেগ মানুহৰ লগত মিলিব পৰা যিটো ব্যৱস্থা যিটো মানে তেওঁলোকৰ মনোভাৱ সেইটো তেওঁলোকৰ মাজত অতি প্ৰবল আহোমসকলৰ ক্ষেত্ৰতো আমি একেধৰণৰ এটা মনোভাৱ দেখিবলৈ পাওঁ এন্থ্ৰপলজিষ্ট বা বুৰঞ্জীবিদসকলে তেওঁলোকৰ এই প্ৰক্ৰিয়াটোক আহোমাইজেশ্যন প্ৰক্ৰিয়া অৰ্থাৎ আহোমকৰণ প্ৰক্ৰিয়া বুলি ক'ব খোজে অৰ্থাৎ ইয়াৰ যিখিনি মানুহ আছিল লোকেল মানুহ ইয়াৰ যিখিনি ভূমিপুত্ৰ আছিল সেই মানুহখিনি প্ৰব্ৰজিত আহোম মানুহখিনিয়ে তেওঁলোকৰ নিজৰ ক্লেনৰ ভিতৰত তেওঁলোকৰ নিজৰ ফৈদৰ ভিতৰত নিজৰ গ্ৰুপৰ ভিতৰত সোমোৱাই লৈছিল আৰু
বিশেষকৈ মৰাণ বৰাহী চুতীয়া আৰু কছাৰী এই অঞ্চলত পোৱা মানুহখিনি সেইটো কৰিবলৈ সম্ভৱ হৈছিল আৰু সেই গোটেই পদ্ধতিটো কোৱা হয় আহোমাইজেশ্যন প্ৰচেছ আহোমকৰণ প্ৰক্ৰিয়া 16 শতিকাৰ মাজভাগত আহোমসকল নিজে যেতিয়া হিন্দু ধৰ্মলৈ তেওঁলোক গুচি গ'ল তেতিয়াৰ পৰাহে আচলতে এই আহোমাইজেশ্যন প্ৰক্ৰিয়াটো নাইকিয়া হ'ল বুলি আমি ক'ব পাৰোঁ কিন্তু 16 শতিকালৈকে এই আহোমসকলে এই প্ৰচেষ্টা চলাই আছিল যে বিভিন্ন জাতি জনজাতিৰ মানুহক তেওঁলোকে নিজৰ ভিতৰত সোমোৱাই আহোম কৰি লৈছিল আৰু কিন্তু interestingly the Ahoms as well as the northern San language they call them these people the Kha. In Ahom and northern Sign language, Kha is a contemptuous term meaning slave, savage, or foreigner. The Atostans of Upper Assam were described in the Ahom chronicles as Kha. For example, the Borahi and the Miri tribes, that is Missing tribe, were known as Kha Lam and Kha Kanglai. But the chronicles provide ample instances of the Kha becoming an Ahom. They were, however, free to adopt Thai culture, and that is the association with wet rice culture. The Buronji bilakot অকল আহোম ভাষাতে নহয় নৰ্দাৰ্ণ সান লেংগুৱেজতো যিখিনি মানুহ অলপ সাবঅৰ্ডিনেট বুলি ভবা হয় সেভিজ বুলি ভবা হয় আনকালচাৰ্ড বুলি ভবা হয় তেওঁলোকক খা বুলি কৈছিল আহোমসকলেও ইয়াত বাস কৰা বৰাহী বা মিচিং সকলক মিৰি সকলক খা বুলি কৈছিল বেলেগ বেলেগ নাম দিছিল যেনে খা লাং এণ্ড খা কাংলাই আৰু বুৰঞ্জীত উল্লেখ থকা মতে যে বিভিন্ন সময়ত এই ধৰণৰ মানুহখিনি খা বুলি যাক অভিহিত কৰিছে সেই মানুহখিনিও কিন্তু আহোম হ'ব পাৰিছিল আহোম হোৱা অৰ্থটো হ'ল তেওঁলোক যে খালি খেতিৰ লগত তেওঁলোক জড়িত হৈছিল আগতে তেওঁলোকে আহু খেতি কৰিছিল কিন্তু পিছলৈ যেতিয়া খালি খেতি কৰি আহোমৰ ক্লেনৰ অন্তৰ্ভুক্ত হ'ল তেওঁলোকক যদিও তেওঁলোকক ছ'চিয়েলি অলপ তলৰ এটা পজিশ্যন তলৰ এটা অৱস্থা তেওঁলোকক দিছিল তথাপিতো তেওঁলোকক আহোম বুলিয়ে গণ্য কৰা হৈছিল The history from the date of Sukafa in 1268 to the accession of Suhumung in the year 1497 is not of considerable importance. Suhumung was fully aware of the strength and weaknesses of his neighbors, the Sutias, Kosaris, and the Mias. By 1534, Suhumung had managed to extend his kingdom to the country east of the river Subansiri and Buhiding by annexing Sutia kingdom and Sodia, which is the capital of the Sutias and the only place in the plains which produced salt, became a part of the Ahom kingdom. In 13th century, it appears that the Kosari kingdom also extended along the south bank of the Brahmaputra from Dikho to Kolong river, including the valley of the Dhansiri and Doyang. By this time, some Kosari communities appears to have already developed their peculiar form of irrigation called dong in rice cultivation. In the sub-mountain regions particularly, which laid their early state formation. It is stated in the chronicles that during the first half of the 16th century, the Kosaris had to accept the vassalage of the Ahoms and compelled to cede to the Ahom king Suhumung the major part of their territory, the Dhansiri Valley up to Kolong. The Ahoms allowed the Kosaris to rule over their hilly tracts subject to the payment of annual tribute. Henceforth, the Kosari kings were termed as the Thapito Hansito, or established and preserved of the Ahoms. The Kosari, having retreated, established a new capital of their own at Maibong in the North Kasar Hills. This was by the middle of the 16th century. The Ahoms had captured all agricultural land in the fertile areas along the Brahmaputra Valley. যে 16 শতিকাৰ প্ৰথম ভাগতে সুহুংমুঙৰ ৰাজত্বকালত আচলতে উজনি অসমৰ কলং নদীলৈকে গোটেই অঞ্চলখিনি আহোম ৰাজ্যৰ আহোম ৰজাৰ অধীনলৈ আহিছিল আৰু এই গোটেই অঞ্চলটোৱে আচলতে শালি খেতিৰ কাৰণে উপযুক্ত ভৌগোলিকভাৱে উপযুক্ত অঞ্চল আছিল প্ৰথমে
1524 খ্ৰীষ্টাব্দত চুতীয়া ৰাজ্যখন যেতিয়া আহোমৰ তলতীয়া হ'ল শদিয়া অৰ্থাৎ একেবাৰে উত্তৰ পূবৰ সমভূমি অঞ্চল আৰু তাতেই লুনপং বিলাক আছিল সেই অঞ্চলবিলাক আহোমৰ তলতীয়া হ'ল আৰু সেইকাৰণে এই অঞ্চল বহুত গুৰুত্বপূৰ্ণ হ'ল চুহুংমুঙে তাত এজন শাসনকৰ্তা নিয়োগ কৰিলে গভৰ্ণৰ নিয়োগ কৰিছিল তেওঁ আছিল শদিয়া গোহাঁই সেইদৰে কছাৰী ৰাজ্যখন যেতিয়া আহোমে তলতীয়া কৰিলে বিশেষকৈ ধনশিৰি ভেলী আৰু কপিলী ভেলী আৰু সেই অঞ্চলতো আহোমে নিজৰ গভৰ্ণৰ নিয়োগ কৰিছিল মৰঙী খোৱা গোহাঁই কিন্তু কছাৰীসকলক তেওঁলোকৰ পাহাৰীয়া অঞ্চলত মই আগতেই কৈ আছো যে আহোমসকলৰ মূল কথাটো আছিল যে ভেলীখিনি অৰ্থাৎ সমতল ভূমিখিনি নিজৰ ৰাজ্যৰ তলতীয়া কৰিব লাগে কিয়নো শালি খেতিৰ কাৰণে উপযুক্ত অঞ্চল হ'ল সমভূমি অঞ্চল সেইকাৰণে তেওঁলোকক পাহাৰীয়া অঞ্চলত ৰাজত্ব কৰিবলৈ তেওঁলোকক পঠাই দিলে বা তেওঁলোকক এলাউ কৰিলে আৰু তাতে তাৰ পৰা তেওঁলোকে নিজৰ ৰাজধানী প্ৰতিষ্ঠা কৰিলে মাইবঙত আৰু আহোম ৰাজ্য ৰজাক বছৰেকীয়া কৰ দিবলৈ বাধ্য হ'ল তেওঁলোকক আহোম ৰজাই স্থাপিত সাঞ্চিত অৰ্থাৎ তেওঁলোকক প্ৰটেকশ্যন দিয়া আৰু প্ৰতিষ্ঠা কৰা এই দুটা কথাই আহোম ৰজাই কৰিলে বুলি আমি বুৰঞ্জীবিলাকৰ পৰা গম পাব পাৰোঁ এতিয়া মই আহোম প্ৰাক ঔপনিৱেশিক অসমৰ কৃষিভূমি আৰু কৃষি যিটো লেণ্ড ৰাইট এই বিষয়ে আমাৰ ক'ব খুজিছোঁ modern research has successfully established that the pro-colonial Ahom state was semi-tribal and semi-feudal. Communal ownership of land was the basis of the entire Ahom state. Although in the 16th and 17th century, with the further development of the Ahom monarchy in Assam, there were some changes and modifications, but the basic structure, which was primarily tribal in nature, remained unchanged. Like many other institutions, the Ahom land system too reflected the traditional Thai practice, which was brought by the Ahoms. Gradually, changes came to be introduced as a result of contact with the indigenous people. But the fundamental Thai concept of land ownership being vested not in peasants, but in the king or the state, continued in theory till the end of the Ahom rule. Every household in Assam under the Ahoms possessed 3 types of land: bari or homestead plot of land surrounded by garden and bamboo growth, held as private property. Number 2, the Poringoti or dry cropland reclaimed as private initiative. And number 3, Rupit and Ruoti land or a portion of the communally held wet rice or hali land subject to redistribution from time to time. আমি জানো যে মধ্যযুগৰ অসমৰ আহোম ৰাজ্যখন এখন সেমি ট্ৰাইবেল আৰু সেমি ফিউডেল পুৰাপুৰি জনজাতীয় ৰাজ্যও নহয় বা সম্পূৰ্ণৰূপে সামন্ততান্ত্ৰিক ৰাষ্ট্ৰও নহয় এই কথাত আমি প্ৰায় সকলোৱে একমত কিয়নো অসমত মাটিৰ যিটো মালিকী স্বত্ব মাটিৰ যিটো মালিকানা সেই মালিকী স্বত্বৰ যিটো বৈশিষ্ট্য সেই বৈশিষ্ট্যটো অলপ অন্য ঠাইতকৈ অলপ বেলেগ যদিও আহোম ৰাজ্যখন 13 শতিকাত প্ৰতিষ্ঠা হোৱা ৰাজ্যখন 18 শতিকালৈকে দীঘলীয়া সময় আৰু এই সময়খিনিত বেলেগ বেলেগ অনুষ্ঠান বা মালিকী স্বত্বৰ সম্পৰ্কেও বেলেগ কথা ইয়াৰ লগত যোগ হৈছে ইয়াৰ লোকেল ভূমিপুত্ৰসকল বাহিৰৰ পৰা বেলেগ ফোৰ্স মোগলসকল এই সকলোখিনি আছে তথাপিও যিটো মূল বা ক্ৰাক্স বুলি আমি যিটো কওঁ দি বেচিছ অফ যিটো লেণ্ড চিষ্টেম বা লেণ্ড ওনাৰশ্বিপ ৰাইট সেই কথাটো কিন্তু আহোমসকলে বদলি হোৱা নাছিল আৰু সেই কথাটোক আমি ট্ৰেডিশনেল টাই প্ৰেক্টিছ বুলি ক'ব পাৰো কিয়নো এনেকুৱা ধৰণৰ প্ৰেক্টিছ বিভিন্ন টাই মানুহে বাস কৰা বিভিন্ন দেশত আমি দেখিবলৈ পাওঁ থাইলেণ্ড বা কম্বোডিয়া লাওছ ভিয়েটনাম ইত্যাদিতো এনেকুৱা ধৰণৰ যিটো প্ৰেক্টিছ আমি দেখিবলৈ পাওঁ আৰু
সেইটো বিশেষকৈ দেখা যায় যে খেতিৰ মাটিৰ ক্ষেত্ৰত বাইদেউৰ অডিও আৰু ভিডিঅ'টো লাগি ধৰিছে, মষ্ট প্ৰবেবলি নেটৱৰ্কৰ প্ৰব্লেম হৈছে। হয় হয় হ'ব পাৰে, নেটৱৰ্কৰ ইছ্যুৱে হ'ব পাৰে। বাইদেউৰ ডিছকানেক্ট হৈছে। I think she will rejoin very soon. মঞ্জু বাইদেউ, বাইদেউক এবাৰ সুধি চাব পাৰে। এইখিনিতে আমি আমাৰ লগত সংযুক্ত হৈ থকা সন্মানীয় অংশগ্ৰহণকাৰীসকলক অনুৰোধ জনাইছোঁ। টেকনিকেল কাৰণত আচলতে অকণমান আমাৰ অনুষ্ঠানটোত বিজুতি ঘটিছে, তেওঁলোকক আমি উদ্যোক্তা কমিটিৰ তৰফৰ পৰা আমাৰ লগত সংযুক্ত হৈ থাকিবলৈ অনুৰোধ জনাইছোঁ। খুব সম্ভৱ আমি কিছু সময়ৰ পিছতে অনুষ্ঠানলৈ ঘূৰি আহিব পাৰে। ধন্যবাদ। আৰু লগতে আমি অংশগ্ৰহণকাৰীসকলৰ জ্ঞাতাৰ্থে জনাব খুজিছোঁ যে ইতিমধ্যে আমাৰ যথেষ্টখিনি আলোচনা হৈ গৈছে, আৰু এইখিনি আলোচনাৰ ওপৰত যদি আমাৰ অংশগ্ৰহণকাৰীসকলে সমল ব্যক্তিৰ পৰা কিছু জানিব বিচাৰে, তেওঁলোকৰ যদি প্ৰশ্ন আছে, তেন্তে চাট বক্সত তেওঁলোকে টাইপ কৰি আমালৈ প্ৰেৰণ কৰিব পাৰিব, আৰু আমি তেখেতলোকৰ প্ৰশ্নসমূহৰ উত্তৰ সমল ব্যক্তিৰ পৰা প্ৰদান কৰাৰ চেষ্টা কৰিম। ধন্যবাদ। হয় বাইদেউ। মই বাইদেউক কৈছোঁ, বাইদেউ কৈছে যে নেটটো মানে দিগদাৰ হৈছে, জইন কৰিবলৈ ট্ৰাই কৰি আছোঁ বুলি কৈছে। ঠিক আছে, ঠিক আছে, হ'ব। আমি সকলোকে আহ্বান জনাইছোঁ আৰু কিছু সময় যাতে তেওঁলোকে ধৈৰ্য ধৰে। হেল্ল'। বাইদেউ। মোৰ মানে নেটটো কিবা কাটি গ'ল, নেটটো ঠিকে আছিলে, এতিয়া কিন্তু কাটি গ'ল আৰু
মই আকৌ এটা ফোনৰ নেটটো লগাই লৈ পেলাই কৈছো ঠিক আছে হয় এটা ঠিক আছে বাইদেউ হয় এতিয়া ঠিক আছে ন so অলপ ডিসট্ৰাপশন হল যে অসমত প্ৰত্যেক ঘৰ মানুহৰে তিনি ধৰণৰ মাটি তেওঁলোকৰ আছিল মধ্যযুগৰ সময়ত প্ৰথম বিধ হল যে বাৰী মাটি বাৰী অৰ্থাৎ আমি যাক কওঁ যে ঘৰ বনাবৰ কাৰণে যিখিনি অঞ্চল আৰু প্ৰত্যেক ঘৰ মানুহৰে বিশেষকৈ তেওঁলোকৰ বাঁহৰ মানে বাহনি বাৰীৰ পিছফালে বাহনি থকা দেখা গৈছিল আৰু এইটো আসলতে এক প্ৰকাৰ প্ৰাইভেট প্ৰপাৰ্টি বুলি কোৱা হয় যে ইনহেৰিটেবল প্ৰপাৰ্টি মানুহৰ নিজৰ পাৰ্সোনেল প্ৰপাৰ্টি আছিল দুই নম্বৰ ভাগটো হল ফৰিঙতি ল্যান্ড আমি যাক ফৰিঙতি বুলি কওঁ এই ফৰিঙতি মাটি হল যে মানে আহু ধানৰ কাৰণে বা কৃষি খেতি কৰিব পৰা শস্যৰ কাৰণে যিখিনি মাটি ব্যৱহাৰ কৰা হয় সেইখিনি হল আৰু সেইখিনিও প্ৰাইভেট ইনিচিয়েটিভত ৰিক্লেইম কৰা মাটি মুকলি কৰি লোৱা মাটি আছিল আৰু তিনি নম্বৰ মাটিবিধ হল যে ৰূপিত বা ৰুৱতি মাটি ৰূপিত মাটি যিখিনি মানুহৰ প্ৰাইভেট প্ৰপাৰ্টি নহয় মানুহে নিজে ব্যক্তিগত সম্পত্তি নাছিল সেইখিনি আছিল গোটেই গোষ্ঠীগত যিখিনি সম্পত্তি সকলো গোটেই ক্লেনটোৰ বা গোটেই মানুহখিনি ৰাইজৰ মানে মাটি আছিল আৰু সেইখিনি মাটি পাইকসকলক সময়ে সময়ে ৰিডিস্ট্ৰিবিউচনৰ কৰি পেলাই ভাগ কৰি পেলাই দিয়া হৈছিল ৰিডিস্ট্ৰিবিউট কৰা হৈছিল In Bari land, there existed private property right, and these were inheritable, permanent, and revenue free. David Scott আৰু মফত মিলছে 19 শতিকাৰ প্ৰাৰম্ভতে কৈছে যে অসমৰ মাটিখিনিৰ ভিতৰত অকল বাৰী মাটিয়ে হল পৈতৃক বাৰী মাটিখিনি ইনহেৰিটেবল ল্যান্ড ইনহেৰিট কৰে দেউতাকৰ পিছত বাপেকৰ পিছত পুতেকৰ হাতলৈ আহে আৰু এইখিনি পাৰ্মানেন্টলি ওন ল্যান্ড বাই দি পিপল তাৰপিছত after cultivating dry crops for about 3 years all Foringonti lands were left fallow for few years for the land to regain fertility these lands thereafter were soon covered with jungles and grasses and then cleared only by fire Foringonti land, when reclaimed by the individual initiative, was also revenue free. And then the Rupit lands were treated as first category land because of this class of land formed the major source of state's revenue. These lands were reclaimed from marshes and made suitable for wet rice cultivation. All such lands became community land and distributed among the subjects in the return the state recruited manpower for the use of the state through the pike system. This Rupit land was community owned as it had been reclaimed collectively. Continuous collective effort was also required to ensure the protection of this land from floods. This included building of dikes and maintenance of such banks. ফৰিঙতি ল্যান্ডৰ উপৰি ফৰিঙতি মাটিৰ উপৰি যিখিনি মানুহে নিজে ব্যক্তিগতভাৱে মুকলি কৰি লৈছিল আৰু আহু খেতি কৰিছিল সেইখিনিও ৰেভিনিউ ফ্ৰী আছিল কিন্তু সেইখিনি মানুহে পাৰ্মানেন্টলি নিজৰ কৰি ল'ব নোৱাৰিছিল তাৰ বাদ দি বাকি যিখিনি খেতিৰ মাটি আছিল যাক আমি ৰূপিত মাটি বুলি কৈছো সেই মাটিখিনি আসলতে একেবাৰে বেষ্ট কোৱালিটি ল্যান্ড বুলি ধৰা হৈছিল মধ্যযুগত আটাইতকৈ উপযুক্ত বা প্ৰয়োজনীয় মাটি বুলি কোৱা হৈছিল কিয়নো এই মাটিৰ জৰিয়তে ৰাজ্যখনৰ যেটো স্থিতি সেই স্থিতিটো প্ৰতিপন্ন হৈছিল কিয়নো তেনেকুৱা মাটিকে পাইক ব্যৱস্থাৰ জৰিয়তে বিভিন্ন মানে পাইকক দিয়াৰ জৰিয়তে দেশখনে তাৰ ৰিসোৰ্স মোবিলাইজ কৰিব পাৰিছিল আৰু এনে ৰূপিত মাটি সদায় কমিউনিটি ওন্ড আছিল যেহেতু কাৰো ব্যক্তিগত সম্পত্তি নাছিল এটো জাতিগত সম্পত্তি আছিল আৰু কিয়নো এই মাটি মুকলি কৰোতে যেটো শ্ৰম প্ৰয়োজন হৈছিল সেই শ্ৰম কাৰো ব্যক্তিগত শ্ৰম নাছিল এই শ্ৰম আছিল মানে সমষ্টিগত শ্ৰম
গোটেই গাঁওখনৰ মানুহ বা গোটেই অঞ্চলটোৰ মানুহে একমুঠ হৈ মাটি মুকলি কৰিছিল। বিশেষকৈ যিবিলাক দ মাটি মাৰ্চিলেণ্ড বুলি যাক কোৱা হয়, সেই মাটিবিলাক মুকলি কৰি খেতিৰ উপযোগী কৰি তুলিবৰ কাৰণে যি ধৰণৰ তাক সমতল ভূমিত পৰিণত কৰিবৰ কাৰণে যি প্ৰচেষ্টা দৰকাৰ হৈছিল, সেই প্ৰচেষ্টা কোনো ব্যক্তিগত পৰিশ্ৰমেৰে সম্ভৱ নাছিল। আৰু অকল সেই প্ৰচেষ্টাত অকল কেৱল মাটি সমান কৰাই নহয়, তাৰ লগত কিন্তু আৰু বহুত কথা আছিল। কিয়নো অসমত ইমানবিলাক নদী আছে, ব্ৰহ্মপুত্ৰ নদীৰ উপৰিও ইয়াৰ যিবিলাক উপনৈ, সৰু সুৰা উপনৈ, সেই সকলোবিলাকৰ যেতিয়া বাৰিষা বানপানী হয়, সেই বানপানী প্ৰতিৰোধ কৰিবৰ কাৰণেও সেই মাটিবিলাকত মথাউৰি নিৰ্মাণ কৰিবলগীয়া হৈছিল, বান্ধ দিবলগীয়া হৈছিল। আৰু সেই মথাউৰি আৰু বান্ধবিলাক বছৰে বছৰে তাক প্ৰতিপালন কৰিবলগীয়া হৈছিল, মেইনটেনেন্স তাত প্ৰয়োজন হৈছিল। আৰু এই মাটিবিলাক সমতল ভূমি কৰি তাত সৰু সৰু আলি বন্ধাই তাত পানী ৰাখি ৰূপিত মাটি বা শালি খেতি কৰিবৰ কাৰণে যিখিনি শ্ৰম প্ৰয়োজন হৈছিল, এই গোটেইখিনি আচলতে সমূহীয়াভাৱে নকৰিলে অকলশৰীয়াকৈ কৰাটো সম্ভৱ নাছিল। আৰু সেয়ে এই মাটিখিনি আমি সমূহীয়া মাটি, যে কমিউনিটি লেণ্ড বুলি ক'ব পাৰি, কমিউনিটি লেণ্ড। During the Ahom period, militia manpower pool was made up of all adult males, Ahom as well as non-Ahoms in the age group of 16 to 50, with the exception of the members of the nobility, priests, slaves, and attached servants. This militia constituted the army in the times of war, and in the times of peace, it was engaged in various public works, such as building of dams, building of dikes, land reclamation, and water control. It was also made available to the royal family and the office-holding nobility for private works in their farms. The essence of the pike system was that there would be no hereditary possession of wet rice land, except in a few exceptional cases. It is interesting to note that after the cropping season was over, the lands served as grazing lands for the villagers, then forests and marshes and wastelands, and also constituted common lands to be jointly shared by all. Again, in the absence of the proper money economy, land could not become a commodity in Assam till 1826. The pikes constituted an army in the times of war and cultivators in the times of peace. The pikes were organized on a unit basis, each unit comprising of 3 to 4 persons. Each served 3 to 4 months on rotation. When one pike was on military service, the remaining two or three of his unit were obliged to cultivate the land of the absentee pike. For his service to the state, he received 2 puras of land, 2 puras, which was equal to 2.33 acres from the state. The pikes were further divided into 2 classes, Kari pike and Sonia pikes. While the former were liable to obligatory manual service of any kind to the state, the latter were permitted to contribute shares of specialized products. The park of the peasantry were, however, Kari pike. Further, some one-third to one-fourth of the mobilized pikes were also assigned as likcho to the officers and had to work in their private huts or farms and households. In the bottom of the social ladder were the bohotias and bandibeti. The bandibeti or the slaves could be bought and sold. It was an institution, medieval period. Slavery was an institution. Gunaviram Borua estimated the population of Assam in Rajeshwar Singha's reign, that is in the middle of the 18th century, before Moamoria rebellion, at 24 lakhs of people, of which 16.25 lakhs, that is 65%, constituted of Kari pikes. It was during the period of several centuries of Ahom rule that much of Upper Assam, that is schedule of the Ahom government, was turned into a flat level plain, while which was also noticed by Mughal chronicler Shihabuddin Talis in the year 1662. He said,
he writes, in this country, they make the surface of the field and garden so level that the eye cannot find the least elevation in it to the extreme horizon, unquote. But in contrast to Upper Assam, Lower Assam had never such extensive community investment in the form of man-made embankments and dikes, as could have converted much Ahu and Bauland into Hali field. This was possible in Upper Assam with the help of labor force of the pikes under the pike system. Ahom ৰাজ্যখনত মই পিছত কোৱা কথাখিনি যে পাইক ব্যৱস্থাটোৰ কথা আমি সকলোৱে জানো যে পাইকসকলে ৰজা ঘৰৰ পৰা দুপুৰাকৈ মাটি পাইছিল দুপুৰা মাটি 2.66 একৰ 3 একৰ নহয় তাতকৈ অলপ কম মাটি তেওঁলোকে নিজৰ পৰিয়াল চলাবৰ কাৰণে খেতিৰ মাটি পাইছিল আৰু এই মাটিখিনি কিন্তু তেওঁলোকে ইনহেৰিট কৰিব নোৱাৰিছিল তেওঁলোকে বাপেকৰ পিছত পুতেকে সেই মাটি পাব নোৱাৰিছিল এজন পাইকৰ মৃত্যুৰ পিছত বা তেওঁ যেতিয়া অকামিলা হয় 15 বা 16 বছৰৰ পৰা 50 বছৰ পিছত তেওঁ সেই মাটি খেলৰ মাটিলৈ পৰিৱৰ্তিত হয় খেললৈ গুচি যায় আৰু এই ব্যৱস্থাটোত আসলতে যে প্ৰত্যেকজন পাইকে নিজৰ ডিউটি তেওঁৰ যিটো কৰ্তব্য তেওঁ দিয়া থাকে কৰিবলগীয়া হৈছিল বছৰৰ 3 মাহ বা 4 মাহ সময় পাইকসকলক বিভিন্ন গোটত ভাগ কৰিছিল গোটবিলাক আকৌ খেলৰ দ্বাৰা ভাগ কৰা হৈছিল আৰু তেওঁলোকক বিভিন্ন কামৰ কাৰণে নিয়োগ কৰা হৈছিল শান্তিৰ সময়ত তেওঁলোকে খেতি পথাৰকে আৰম্ভ কৰি যিমানখিনি কনষ্ট্ৰাকটিভ কাম আছে বিভিন্ন ধৰণৰ কাম কাজ যেনে ঘৰ বজাৰ পৰা আৰু বিশেষকৈ আহোম যুগত আমি যে দেখিছো যে মথাউৰি বন্ধা নদীৰ পাৰবিলাকক বান্ধ দিয়া আৰু সেই মথাউৰি বা এম্বেংকমেণ্ট বিলাক বহুত ক্ষেত্ৰত ৰাস্তা পদূলি হিচাপেও পথ হিচাপেও ব্যৱহাৰ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হৈছিল আৰু সেইবিলাক বনোৱাটো যিখিনি বহুত কষ্টসাধ্য কাম আছিল পাইকসকলে কৰিছিল বিনা পৰিশ্ৰমিকে তেওঁলোকে সেই কাম কৰিবলগীয়া হৈছিল তাৰ উপৰিও বিভিন্ন যুদ্ধৰ সময়ত তেওঁলোকে যুঁজাৰু হিচাপে কাম কৰিবলগীয়া হৈছিল আৰু সেই কাৰণে তেওঁলোকক কাৰি পাইক আখ্যা দিয়া হৈছিল বিশেষকৈ তেওঁলোকে কাঁড়েৰে ধনুকাঁড়েৰে যুদ্ধ কৰিবলগীয়া হৈছিল কিয়নো অসমত কোনো ষ্টেণ্ডিং মিলিটিয়া নাছিল কোনো প্ৰতিষ্ঠিত সৈন্য বাহিনী অসমত নাছিল পাইকসকলে অসমৰ সৈন্য বাহিনী আছিল আৰু এই পাইকসকলে আকৌ ৰজা ঘৰ বা বিভিন্ন বিষয়া মন্ত্ৰী সকলোৰে ঘৰতো কাম কৰিবলগীয়া হৈছিল আৰু যেতিয়া তেওঁলোকে তেনে কাম কৰিছিল তেওঁলোকক লিক্সো আখ্যা দিয়া হৈছিল লিক্সো অৰ্থাৎ তেওঁলোকে সেই পাৰ্টিকুলাৰ বিশেষ ব্যক্তিজনৰ হৈ পেলাই তেওঁৰ ঘৰ বা তেওঁলোকৰ খাতত কাম কৰিবলগীয়া হৈছিল কিন্তু তেওঁলোকৰ নিজৰ বুলি তেওঁলোকৰ মাটি আছিল কেৱল এই ঘৰ বনোৱা মাটি যি মাটি তেওঁলোকে ব্যক্তিগত শ্ৰমেৰে মুকলি কৰি ল'ব পাৰিছিল গতিকে আমি আহোম পিৰিয়ডত আমি যদি চাওঁ আহোম ৰাজ্যখনত চাওঁ যে যিটো তাৰ ছ'চিয়েল যিটো লিডাৰ বা মানে সমাজৰ বিভিন্ন স্তৰটোত আটাইতকৈ তলত আছিল বন্দী বেটীসকল আৰু আটাইতকৈ ওপৰত আছিল যে যিখিনি হ'ল লেণ্ড হোল্ডিং ক্লাছ যাক আমি লেণ্ড হোল্ডিং ক্লাছ বুলি কওঁ দি লেণ্ডেড টপ এৰিষ্ট্ৰক্ৰেচি আটাইতকৈ বেছি মাটি থকা ৰুলিং আহোম ফেমিলিজ who hold the khats as well as the privileged Brahmins. Perhaps they constituted 1% of the total population, according to Ahom and Ahom. That the landed aristocracy constituted 1% of the total population, while the slaves and servants constituted about 9% or so of the total population. Aru Kari Paikor mane percentage to asil about 65% Kari pikes. These also included put Somua pikes, Somua, Kari pike, mane সাধাৰণ মানুহখিনিক দুটা বিশেষ ভাগত ভাগ কৰা হৈছিল কাৰি আৰু চমুৱাখিনি অলপ ওপৰৰ আৰু স্পেচিয়েলাইজ ফুড বুলি আমি ক'ব পাৰোঁ চমুৱাবিলাকৰ মাজতো দুবিধ আছিল এবিধ হ'ল পাইকান চমুৱা আৰু আনবিধ হ'ল অপাইকান চমুৱা
পাইকান চবোৱা যিখিনি স্পেচিয়েলাইজ কাম কৰিছিল আৰু অপাইকান চবোৱা হ'ল তেওঁলোকৰ স্পেচিয়েলাইজ কাম কৰিছিল কিন্তু তেওঁলোকে বিভিন্ন ধৰণৰ মধ্য খাপৰ অফিচ বিয়েৰা ফুল অফিচ হোল্ডাৰ্ছ বৰা শইকীয়া হাজৰিকা আদি তেনেকুৱা পাইকান চবোৱা বুলি আমি ক'ব পাৰোঁ আৰু এই পাইকৰ শ্ৰমৰ দ্বাৰাই আচলতে গোটেই আহোম শাসন ব্যৱস্থাত উজনি অসমত বিশেষকৈ ইমান বহল পথাৰ বিলাক মুকলি কৰিব পৰা সম্ভৱ হৈছিল কিয়নো বিনা পাৰিশ্ৰমিকে তেওঁলোক ৱেজ লেবাৰাৰ নাছিল আৰু অসমত মানি ইকনমিও যেহেতু নাছিল গতিকে বিনা পাৰিশ্ৰমিকে কামত খটোৱা এই পাইকসকলে এই এটা বৃহৎ কাম কৰিছিল যিটো হ'ল উজনি অসমৰ মাটি শালি খেতিৰ কাৰণে উপযুক্ত কৰি পথাৰ সৃষ্টি কৰিব পাৰিছিল আৰু সেই শালি খেতিৰ উপযুক্ত মাটিহে আচলতে আহোম ৰাজ্যখন ইমান দীৰ্ঘদিন ধৰি চলি থাকিবলৈ বা প্ৰতিষ্ঠিত হৈ থাকিবলৈ আনকি মোগলকো প্ৰতিহত কৰিবলৈ সক্ষম হৈছিল সেই ফালৰ পৰা পাইক ব্যৱস্থা যদিও পাইক ব্যৱস্থাত বহুত লিমিটেশনছ আছে বহুত তাৰ নেতিবাচক দিশ নথকা নহয় সেইখিনি কথা কিন্তু তথাপিতো পাইক it was so pike system that Ahom kings or Ahom state is able to consolidate this state or continued its rule for long 600 years. Thank you very much. I'd like to offer my thanks, offer my gratitude to the organizers for giving me this opportunity to talk to you. And I hope that you will interact, and if you have questions, then you can ask me questions in assemblies. Thank you very much. Thank you, Madam, for your beautiful presentation. You were loud and clear, but in between there was a little bit of technical problem, but that was not our fault or anybody's fault. It is because of the technology. Anyway, ma'am, thank you very much for your eloquent speech and a delightful presentation. We have some questions, ma'am. I could see in a chat box that somebody has mentioned that the Ahoms introduced sali rice cultivation or wet rice cultivation. And I want to know, how was the mode of paddy cultivation within other contemporary kingdoms in medieval Assam? How was other contemporary kingdoms in medieval Assam? Okay. I mean, you would like probably want to have a comparison between the Ahom sali rice cultivation and perhaps with the contemporary kingdoms of Sutia and Moran and Borahis. Yes. As I have told you, মই অসমীয়াটো ক'ব পাৰোঁ যে আহোমসকলে যে শালি খেতিৰ লগত তেওঁলোকৰ এটা প্ৰাচীন সম্পৰ্ক আছিল এই কথাটো আমি উল্লেখ কৰিছোঁ আৰু ইয়াত অসমত বাস কৰা যিখিনি মানুহ আছিল বিশেষকৈ মৰাণ আৰু বৰাহীসকল তেওঁলোকে শালি খেতি কৰা নাছিল বুলি আমি এটা ধাৰণা কৰিব পাৰোঁ হিষ্ট্ৰীৰ মানুহখিনি আমি এনেকুৱা ধৰণৰ এটা ধাৰণা কৰা হয় যে তেওঁলোকৰ মাজত শিফটিং কাল্টিভেশ্যন যিটো সিঁচি খেতি কৰা ব্যৱস্থা সেই ব্যৱস্থাটো আছিল আৰু কিয়নো তেওঁলোকে যেতিয়া মৰাণ আৰু বৰাহীসকলে যেতিয়া আহোম ৰজাক উপহাৰ দিবলৈ আহিছিল বিভিন্ন বস্তু দিবলৈ আহিছিল সেই বস্তুবিলাকৰ ভিতৰত ধান খেতিৰ পৰা উৎপাদিত কোনো বস্তু নাছিল বিশেষকৈ আলু কচু ঢেকীয়া বাঁহগাজ যিবিলাক বস্তু বিশেষকৈ হাবিত পোৱা যায় বিভিন্ন হাবিৰ পৰা বুটলি আনি দিব পাৰো আমি বৰ্তমানলৈকে আমি ঢেকীয়া কচু আমি বুটলো বুলি কওঁ কিয়নো সেইবিলাক খেতি কৰা বস্তু নহয় শাক আমি বুটলো মানে আমি তুলি আনো গতিকে মৰাণ আৰু বৰাহীসকলৰ তেনেকুৱা খেতি নাছিল বুলি এটা ধাৰণা কৰিব পাৰি আৰু সেই কাৰণে তেওঁলোকৰ যিখিনি অঞ্চল তেওঁলোকৰ অধীনত আছিল সেইখিনিত কোনো ৰাজ্য প্ৰতিষ্ঠা হোৱা নাছিল বুলি বুৰঞ্জীবিদসকলে ক'ব খোজে স্কলাৰসকলে ক'ব খোজে তাৰ বাদ দি কিন্তু চুতীয়া আৰু কছাৰী ৰাজ্যৰ কথা মই ইতিমধ্যে কৈছো যে কছাৰীসকলৰ মাজত কিন্তু খেতি ব্যৱস্থা আছিল আৰু তেওঁলোকৰ মাজত এটা বিশেষ উন্নত প্ৰণালী ইৰিগেশ্যন চিষ্টেম
পানী যোগান ব্যৱস্থা আছিল যাক বৰ্তমানলৈকেও সাবমণ্টেইন এৰিয়াবিলাকত দেখিবলৈ পোৱা যায় সেইটো হ'ল পাহাৰীয়া যিবিলাক ষ্ট্ৰীম যিবিলাক জুৰি সেইবিলাকক ভেটি খেতি পথাৰলৈ পানী গুৱাই নিয়া হয় এতিয়াও বাস্কা বা উদালগুৰি এই অঞ্চলবিলাকত তেনেকুৱা ডং বুলি যাক কোৱা হয় তেনেকুৱা ডং দেখিবলৈ পোৱা যায় যাৰ জৰিয়তে পাহাৰীয়া পানী যেতিয়া পাহাৰৰ পৰা জুৰিবিলাক বৈ আহে তাৰ পানী খেতি পথাৰলৈ গুৱাই নিয়া হয় সেইটো এটা এক প্ৰকাৰ বহুত আগশাৰীৰ ইৰিগেশ্যন চিষ্টেম এডভান্স ইৰিগেশ্যন চিষ্টেম কছাৰীসকলৰ মাজত সেই ব্যৱস্থাটো আছিল কিন্তু কছাৰীসকলে খেতি হাল ব্যৱহাৰ কৰিছিল নে নাই সেই কথালৈ নিশ্চিত নহয় তেওঁলোকে খুব সম্ভৱ কোৰ মাৰি বা তেনেকুৱা ধৰণে খেতি কৰিছিল আৰু জন্তু ব্যৱহাৰ কৰি যে হাল বোৱাৰ যিটো ব্যৱস্থা মহ আৰু গৰু ব্যৱহাৰ কৰি বলদ ব্যৱহাৰ কৰি যিটো খেতি কৰা ব্যৱস্থা আহোমসকলৰ মাজত প্ৰথম শতিকাৰ পৰা খ্ৰীষ্টাব্দ প্ৰথম শতিকাৰ পৰাই প্ৰচলন আছিল বুলি আমি বিভিন্ন উৎসৰ পৰা গম পাব পাৰোঁ চুতীয়াসকলৰ মাজতো নিশ্চয় খেতি আছিল কিন্তু তেওঁলোকৰ মাজতো যি খেতি ব্যৱস্থা আছিল তেওঁলোকৰ অঞ্চলবিলাকৰ পৰা এটা কথা গম পাব পাৰি যে খেতি নিশ্চয় আছিল তাত এনেকুৱা ক'ব নোৱাৰি যে তাত খেতি নাছিল মানুহে ভাত নোখোৱাকে কেতিয়াও থকা নাছিল আৰু সাউথ ইষ্ট এতিয়াৰ এই গোটেই অঞ্চলটোৱে আচলতে এক প্ৰকাৰ ধানৰ আদিম বাসস্থান ধান ইয়াতে উৎপাদন হৈছিলে বুলি বহুতো নৃতত্ববিদে ক'ব খোজে কিন্তু তেওঁলোকেও আহোমসকলৰ দৰে বিস্তৃতভাৱে শালি খেতি কৰিব নোৱাৰিছিল কিয়নো তেওঁলোকৰ মাজত আহোমৰ থকাৰ দৰে পাইক ব্যৱস্থা নাছিল বা এই ৰিসোৰ্স মোবিলাইজেশ্যন বুলি আমি যাক কওঁ যে পাইকসকলৰ জৰিয়তে যি ধৰণে মাটি মুকলি কৰিব পৰা ব্যৱস্থা সকলৰ হাতত আছিল সেই ধৰণৰ ব্যৱস্থা চুতীয়া বা কছাৰীসকলৰ মাজত থকাৰ কথা আমি গম নাপাওঁ আৰু তাত এটা কথা ঠিক যে কোনো ডকুমেন্ট নথকাকৈ সেই নোহোৱাটো নুবুজায় কিন্তু বৰ্তমানৰ পৰিস্থিতিলৈকে এতিয়া আমি যিখিনি এতিয়া আমাৰ হাতত ৰিসোৰ্স আছে যিখিনি সোর্স মেটেৰিয়েল আছে সমল আছে সেইখিনিৰ জৰিয়তে আমি এইটোৱে ক'ব পাৰোঁ যে তেওঁলোকৰ কৃষি ব্যৱস্থাটো আহোমৰ কৃষি ব্যৱস্থাতকৈ সম্ভৱ ভালেমান পিছপৰা আছিল যাৰ কাৰণে তেওঁলোকে আহোমৰ হাতত পৰাজিত হ'বলগীয়া হৈছিল কথাটো মই ঠিকে ক'ব পাৰিলে নাই মই নাজানো আৰু কিবা প্ৰশ্ন আছিলে বুলি কৈছে ৰক্তিম পাতৰ Yes, ma'am. There is another question. Yes. Rosmi Rekha Hazarika. Previous question was asked by Amrita Bora. Now, Rosmi Rekha Hazarika wanted to know who cultivated the Rupit land before the introduction of pike system in Assam. Oh yes. Actually, the pike system. আমি যেটো পাইক ব্যৱস্থা বুলি কৈছো সেই ব্যৱস্থাটো সেই নামটো পাইক শব্দটো আমি বহুত পিছত পাইছো কিন্তু একে ধৰণৰ ব্যৱস্থা এটা আহোমসকল অসমলৈ অহাৰ পৰাই প্ৰচলিত আছিল কিয়নো বুৰঞ্জীত উল্লেখ আছে যে আহোমসকলে যেতিয়া চুকাফাই যেতিয়া বেলেগ বেলেগ ঠাইত বসতি কৰি আহিছিল হাথৰি অসম বুৰঞ্জীত এনেকৈ লিখিছে যে আমাৰ মানুহ থৈ অহা হৈছে কৃষিক মনে বেলেগ বেলেগ ঠাইত খেতি কৰিবৰ কাৰণে তেওঁ যে সেই দীঘলীয়া 25 বছৰৰ যিটো জাৰ্নি যাত্ৰা সেই সময়খিনিত বেলেগ বেলেগ ঠাইত আহোম মানুহক সেই বেলেগ বেলেগ ঠাইত ৰাখি থৈ অহা হৈছিল খেতিৰ কাৰণে আৰু খুব সম্ভৱ সেই খেতি কৰা যিখিনি মানে মাটি সেইখিনি নতুনকৈ উলিয়াই লোৱা খেতিৰ মাটি আৰু তাত শালি খেতি কৰাটোৱেই আটাইতকৈ সম্ভৱপৰ ব্যৱস্থা আছিল গতিকে এনেকুৱা নহয় যে পাইক সকলেহে শালি খেতি কৰিছিল শালি খেতি কৰা আহোমে সেই ব্যৱস্থাটো আৰম্ভ কৰাৰ পিছত ইয়াৰ লোকেল মানুহখিনিও ইয়াৰ যিখিনি ভূমিপুত্ৰ আছিল তেওঁলোকেও শালি খেতি লুপিত মাটিত শালি খেতি কৰা ব্যৱস্থাটোলে তেওঁলোকেও ট্ৰান্সফৰ্ম হৈছিল আৰু সেইটোকে আমি যেটো আহোমাইজেশ্যন প্ৰসেস বুলি কওঁ আহোমকৰণ প্ৰক্ৰিয়া বুলি কওঁ সেই কথাটো
ভিতৰত আমি ধৰিব পাৰো। Thank you, ma'am, for your answers. Another question is there. Ajat Wangnao, he wants to know that you have mentioned the Naga gave tribute to Assam king, Ahom king. However, based on the reciprocal traditions which they still follow, that is Konyak and Ao, is that the Naga brought the hill products when they visit the Ahom kingdom twice in a year and return the these questions because of the screen. When they visit the Ahom kingdom twice in a year, and in return, the Ahom gave them a gift. How do you address radicalism here? Ahom as a state. Second question is that how many dwells were there in the Naga hills, and what role these dwells played in relation with the Nagas? In fact, the Duars probably. Yes. First question is that how far it is reciprocal. Yes, the Ahom kings, as you know, though it is a later period, they adopted a system for the neighboring hill tribes. The hill people came to the kings with their gifts, varieties of products from the hills, such as ginger, then different types of spices, then all this Ahom or that potatoes and all this. And in return, they took from the Ahom rulers some items, and particularly from 17th century, we have found that they introduced a system called posa. Through this posa system, the Ahoms gave the Naga tribes some carts in the foothill areas, and from these carts, they could collect dry fish, then rice, the paddy, and other items which are produced in the plains. So this is in one way, it is a very reciprocal kind of thing, that Ahom state also needed some items produced in the hills, mainly cotton, ginger, and some other spices, so on and so forth. And while the hill people, they also needed the things which were produced in Assam. And it was a reciprocal, and there is a symbiotic relation between the two. The Assam depends upon the hill people, and the hill people in return also depend upon the people of Assam. So the rulers had established a market in the foothill areas, in the very strategic places. Very interesting that we know in the southern side for the Nagas, we have the Borhat. There's a big market. The meaning is big market, Borhat, where many Naga people, Naga tribes, even today, used to come to the valley, to the market for exchange of goods. And these huts were actually not only the places of exchange of food products, but also this is the places of exchange of the ideas, ideologies, minds, and the places of friendship. The Nagas used to call the people of Assam as Mita, and in the return, the people of Assam also call the Nagas as Mitas, that is friend. That is also very interesting. And it was done, and it was actually established by the Ahom rulers in the 16th, 17th, or 18th centuries. Thank you, ma'am. Perhaps I would like to add a point that Nagas were never been isolated, or they were far away from the valley. Perhaps they have continued the tradition of going up and coming down again and again since hundreds of years, probably before the arrival of the Ahoms. And later on, the language that Nagamis has evolved through these interactions. So that's a historical fact. Another question, this is
very short questions. Gyan Trisha wants to know the three khats that you have mentioned. So once again, she probably want to write down the three khats that. Yeah, the three khats, or that is farms established by Sukapa, are Gosikola. Number one is Gosikola, number two is Borakwa, and the number three is Angera. Gosikola khat স্বৰ্গৰ দেৱতাসকলক পূজা কৰিবৰ কাৰণে যি উৎপাদন লাগে, যি বস্তু লাগে, গছিকলা খাটত উৎপাদন কৰা হৈছিল। বৰাখোৱা খাটৰ পৰা আহোমৰ উপৰি পুৰুষক পূজা কৰিবৰ কাৰণে যি বস্তু লাগে, সেই বস্তু উৎপাদন কৰা হৈছিল। আৰু এঙেৰা খাটৰ প্ৰডাকশ্যনে, এঙেৰা খাটৰ উৎপাদন সামগ্ৰীয়ে ৰজাঘৰ পৰিচালনা কৰা হৈছিল। চুকাফাই আহিয়ে এই তিনিখন খাট, এঙেৰা খাট আমি এতিয়াও জানো, গড়গাঁৱৰ ওচৰতে নিশ্চয় এঙেৰা খাট আছে, আৰু এঙেৰা খাট সম্পৰ্কে বহুত প্ৰভাৱ এতিয়াও প্ৰচলিত আছে। এইকেইখন চুকাফাই আহিয়ে ত্ৰয়োদশ শতিকাৰ প্ৰথমাৰ্ধতে প্ৰতিষ্ঠা কৰিছিল বুলি আমি বুৰঞ্জীবিলাকৰ পৰা জানিব পাৰোঁ। Thank you, ma'am. Besides these questions, written questions, if somebody wants to ask our honorable participants, you are requested to ask the questions in both Assamese and English. Ahomia আৰু ইংৰাজীত দুইটা ভাষাতে সুধিব পাৰিব যদি কোনোবা ইচ্ছা কৰে। It seems no one is really there. Okay. Very good. But this was a delightful academic exercise. We are very much enriched. Perhaps the students are basically, they have refreshed their understanding on the medieval Assamese society, economy, and the politics of Brahmaputra Valley. With this conversation, I think we have come to the ending of today's webinar. May I request Dr. Balluram Das to offer the vote of thanks. Dr. Das. Yes. আমি আহি আজি অনুষ্ঠানৰ অন্তিম পৰ্যায়ত উপনীত হৈছেহি, আৰু এই মুহূৰ্তলৈকে আমাৰ লগত সংযুক্ত হৈ থকা আটাইকে মই পোনপ্ৰথমে সমূহীয়াভাৱে ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। পোনপ্ৰথমে মই এই অনুষ্ঠানৰ অংশ হিচাপে আজিৰ আলোচক তথা সমল ব্যক্তি ডক্টৰ জাহ্নবী গগৈ নাথ-ডাঙৰীয়ানীক কৃতজ্ঞতা জনাবলৈ আগবাঢ়িছোঁ। তেখেতে আচলতে আমাৰ আমন্ত্ৰণ ৰক্ষা কৰি আজি মধ্যযুগৰ অসমৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়, আহোম ষ্টেট এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট হিষ্ট্ৰী, আণ্ডাৰষ্টেণ্ডিং ইন ছ'চাইটি, প্ৰি কলনিয়েল আছাম, এই গুৰুত্বপূৰ্ণ বিষয়টোত তেখেতে কি পৰিস্থিতিত কেনেকৈ আহোমসকলে ত্ৰয়োদশ শতিকাত ব্ৰহ্মপুত্ৰ উপত্যকাত আহোম ৰাজতন্ত্ৰৰ ভেটি প্ৰতিষ্ঠা কৰি এটা কৃষিভিত্তিক অৰ্থনৈতিক অগ্ৰগতি দি বিশেষকৈ ৬০০ বছৰীয়া এটা শক্তিশালী ৰাজতন্ত্ৰৰ ভেটি প্ৰতিষ্ঠা কৰি বিশেষকৈ আহোম যুগটোক এক সুকীয়া মাত্ৰা প্ৰদান কৰিছিল ইতিহাসৰ বুকুত, সেই সম্পৰ্কে তেখেতে অত্যন্ত সাৱলীলভাৱে ইতিহাসৰ তথ্যৰে আমাৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক উপকৃত হ'ব পৰাকৈ যি মূল্যাংকন আগবঢ়ালে, তাৰ বাবে আমি তেখেতৰ ওচৰত চিৰকৃতজ্ঞ হৈ নিশ্চিতভাৱে থাকিব লাগিব। আৰু আশা ৰাখিছোঁ অনাগত দিনত আমাৰ মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ উদ্যোগত এনেধৰণৰ আমি আলোচনা কৰিব লগা বিষয়বিলাকত যদি বাইদেউৰ সহায় বিচাৰোঁ, নিশ্চিতভাৱে তেখেতে আমাক সহায় সহযোগিতা আগবঢ়াব। আৰু এই চেগতে তেখেতক আমি আমাৰ বিভাগৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু তেখেতৰ সুস্বাস্থ্য মই কামনা কৰিছোঁ। আৰু এই চেগতে তেখেতক এটা কথা অৱগত কৰিব খুজিছোঁ যে সাম্প্ৰতিক সময়ৰ যি আমাৰ এইটো ইতিহাসৰ আমাৰ পাঠ্যক্ৰমৰ ক্ষেত্ৰত CBCS পাঠ্যক্ৰমত মেজৰৰ অৰ্থাৎ অনাৰ্ছৰ ক্ষেত্ৰত আমাৰ বিশেষকৈ মধ্যযুগৰ অসম বুৰঞ্জীৰ
যিখিনি বিষয় সেইখিনি প্ৰাধান্য দিয়া হোৱা নাই। গতিকে আমি উপলব্ধি কৰোঁ যে মধ্যযুগৰ অসম বুৰঞ্জীৰ গুৰুত্ব সদায় অপৰিসীম। সেয়েহে তেখেতে বিশ্ববিদ্যালয়ৰ এগৰাকী সচেতন ব্যক্তি হিচাপে অনাগত দিনত ছাত্ৰ ছাত্ৰীসকলৰ উপকৃত হ'ব পৰাকৈ এই দিশটোক তেওঁ আগুৱাই নিয়াৰ ক্ষেত্ৰত তেওঁ প্ৰচেষ্টা আগবঢ়াব। ধন্যবাদ বাইদেউ, আপোনাক পুনৰ শেষ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। এইবাৰ মই মহাবিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক আমাৰ বিভাগৰ তৰফৰ পৰা অনুষ্ঠিত হোৱা এই অনুষ্ঠানৰ জৰিয়তে তেখেতৰ কৃতজ্ঞতা জ্ঞাপন কৰিবলৈ লৈছোঁ। আমি সকলোৱে জানো যে বিগত বৰ্ষৰ মাৰ্চ মাহৰ পৰাই আজি পৰ্যন্ত স্বাভাৱিক প্ৰক্ৰিয়াৰ জৰিয়তে শৈক্ষিক ক্ষেত্ৰখনত যি ব্যাপক বাধাৰ সৃষ্টি হৈছে, এই ব্যাপক বাধাক নেওচি আমি যিকোনো মাধ্যমৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক পৰিশীলন হোৱাকৈ ব্যৱস্থা কৰিবৰ কাৰণে তেখেতে আৰম্ভণিৰ পৰাই মহাবিদ্যালয়ৰ বিভিন্ন বিভাগবিলাকক তেওঁ সদায় অনুপ্ৰেৰণা যোগাই আহিছিল। আৰু তেখেতৰ প্ৰচেষ্টাৰ বলতেই যোৱা বৰ্ষতেই গড়গাঁও মহাবিদ্যালয়ে অভিলেখ সংখ্যক আচলতে এনেধৰণৰ অনুষ্ঠান আমি পাতিবলৈ সক্ষম হৈছিলোঁ। আৰু এইবাৰো বিশেষকৈ অধ্যক্ষ মহোদয়ৰ অনুপ্ৰেৰণা আৰু তেখেতৰ উদ্যোগতেই আমি বিভিন্ন বিভাগে এনেধৰণৰ শৈক্ষিক প্ৰচেষ্টা অব্যাহত ৰাখিবলৈ সক্ষম হৈছোঁ। গতিকে আমাৰ মহাবিদ্যালয়ৰ দক্ষতা সম্পন্ন এনে এগৰাকী অধ্যক্ষৰ এই প্ৰচেষ্টাক আমি শলাগ লৈছোঁ আৰু আমাৰ বিভাগৰ তৰফৰ পৰা তেখেতক আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই অনুষ্ঠানত মহাবিদ্যালয়ৰ বিভিন্ন সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীৰ লগত অসমৰ বিভিন্ন প্ৰান্তৰ সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকল সংযোজিত হৈ আছে আৰু সেয়েহে আমি এই সুযোগতে তেওঁলোকৰো কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আজি আমি পৰস্পৰৰ পৰা এটা নিৰ্দিষ্ট দূৰত্ব অতিক্ৰম কৰি আমাৰ এই বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ জৰিয়তে যি অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ, সেই অনুষ্ঠানটোক আৰু ওচৰ চপাই অনাৰ ক্ষেত্ৰত এজন বিশেষ ব্যক্তিয়ে আমাক সহায় কৰিছে। তেওঁ হৈছে ডক্টৰ ডিম্বেশ্বৰ দাস, অধ্যাপক আমাৰ গড়গাঁও মহাবিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ। গতিকে তেখেতৰ সহযোগিতাৰ অবিহনে আমি এই ধৰণে হ'লেও এনেধৰণৰ অনুষ্ঠান আচলতে কাৰ্যকৰী কৰিব নোৱাৰিলোহেঁতেন। সেয়েহে এই সুযোগতে মই তেখেতক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আমাৰ শুভাকাংক্ষী আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ অংশগ্ৰহণৰ অবিহনে আচলতে এনেধৰণৰ অনুষ্ঠান সাফল্যমণ্ডিত কৰিব পৰাটো মুঠেই সহজ সাধ্য নহয়। সেয়েহে এই সুযোগতে মহাবিদ্যালয়ৰ ইতিহাস বিভাগৰ এগৰাকী সদস্য হিচাপে আমাৰ লগত আজি অংশগ্ৰহণ কৰি যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাক অনুপ্ৰাণিত কৰিলে তেওঁলোককো মই ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। বিশেষভাৱে মই দেখিছোঁ যে মই গড়গাঁও মহাবিদ্যালয়ত যোগদান কৰাৰ পূৰ্বে গোৱালপাৰা মহাবিদ্যালয়ত এটা সুদীৰ্ঘ সময় তাত মই শিক্ষকতা কৰি আহিছিলোঁ আৰু মই আজি দেখিছোঁ যে সেইখন মোৰ পূৰ্বৰ অনুষ্ঠানৰ বহু ছাত্ৰ ছাত্ৰীয়ে ইয়াত অংশগ্ৰহণ কৰিছে। গতিকে মই আটাইলৈকে পুনৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আৰু ভৱিষ্যতে তেওঁলোকক মই শাৰীৰিকভাৱে আমি লগ পোৱাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰিছোঁ। আৰু আপোনালোক আটাইলৈকে এই অনুষ্ঠানটো সাফল্যমণ্ডিত কৰাৰ কাৰণে সমূহীয়াভাৱে মই শলাগ লৈছোঁ আৰু কাৰোবাক যদি শলাগ ল'বলৈ ৰৈ গৈছে তেওঁলোকৰ ওচৰত মই ক্ষমা ভিক্ষা মাগি শলাগৰ শৰাই অনুষ্ঠানটি ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ। ধন্যবাদ ডক্টৰ দাস। আজি আমি এই অনুষ্ঠানটো সুন্দৰভাৱে আমি অংশগ্ৰহণ কৰা দেখিছোঁ আৰু উপকৃত হৈছোঁ বুলি আমি অনুভৱ কৰিছোঁ। বাইদেউক আমি নিশ্চয় শাৰীৰিকভাৱে আমাৰ মহাবিদ্যালয় মাতি ইয়াতকৈও বিশাল আকাৰত বক্তব্য আমি শুনিম আৰু সকলোকে এই সুযোগতে ধন্যবাদ জনাইছোঁ। বাইদেউৰ আমাৰ ডিপাৰ্টমেণ্টৰ লগত বিশেষ সহযোগিতা আৰু সম্পৰ্ক আছে। আমাৰ হেড মেডামৰ PhD ছুপাৰভিজনো আমাৰ জাহ্নৱী বাইদেৱে কৰিছিলে আৰু খুব সুন্দৰ থিচিছ আমি পঢ়িছোঁ দেখিছোঁ। তো সেইকাৰণে তেওঁলৈ আৰু এবাৰ ধন্যবাদ জনাই আজিৰ এই অনুষ্ঠান ইয়াতে সামৰণি মাৰিছোঁ বুলি ঘোষণা কৰিছোঁ। সকলোকে নমস্কাৰ আৰু শুভ দিন হওক সকলোৰে। ধন্যবাদ। Thank you very much. Thank you. Thank you. Thank you, sir.